সাবস্ক্রাইব করক আসাম প্রেস আপডেট আর বেল আইকনটো দবাওক লেটেস্ট আপডেট পাই থাকিবর বাবে। কিয় তুমি ইমান বিতর্কিত? প্রথম আর মুখ মেলোতে তোমার বিতর্কর সৃষ্টি হয় নে বিতর্কর সৃষ্টি করবলে তুমি মুখখন মেলা? মই বিতর্কিত নহয় অ্যাকচুয়ালি, মই কিছুমান সঁচা কথা কওঁ। সকলে বুলি নকওঁ, কাৰণ মোকো বহুতে ফোন কৰে, বহুতে কয় যে আপুনি যি কথা কৈছে আমাৰ মনৰ কথা কৈছে। মই বহুত ঠাইত তেনেকে মানুহ পাইছো, আপুনি প্ৰথমতে যে কলে যে মই বিতৰ্ক, মই নিজে ভাবো যে মই অসমৰ কাৰণে, মই এজন অসমীয়া, মই অসমৰ কাৰণে মাত মাতিছো, অসমীয়াৰ কাৰণে মাত মাতিছো, অসমীয়া জাতি মাটি ভেটিৰ কাৰণে মাত মাতিছো। অ, তুমি হিন্দু বাংলাদেশী আনি অসমীয়া বচাব খুজিছা? তো একদম হিন্দু বাংলাদেশী আনাৰ কোনো প্ৰশ্নই নুঠে, সেইটো এটা ভুল তথ্য। কাৰণ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলৰ কথা যদি এতিয়া আপুনি ক'ব বিচাৰে, এতিয়া মই হেতনাৰ বহুত হৈছে, কিন্তু এতিয়া আৰে মই সুধিছো যে তুমি বিতৰ্ক সৃষ্টি কৰিবলৈ মুখ মেলা নে বিতৰ্ক তোমাৰ হেৰি হয়? মই ক'লে বিতৰ্ক, কথাই বিতৰ্ক। মানে এতিয়া মিডিয়া হাউচত যদি আপুনি নিউজ পেপাৰ পঢ়ে তাতে কিন্তু বিতর্ক শব্দটো অলপ কম, কিন্তু চ্যানেলবিলাকত যদি চায় তেতিয়া ব্রেকিং নিউজত বিতর্কটো বেশি আহে। কারণ আজিকালি চ্যানেলের মধ্যে ইমান কম্পিটিশন, চ্যানেল আজি বিতর্ক শব্দ ইউজ নকরে, সাংবাদিকক পাঠ দিছে, তুমিও তো হিস্ট্রি তেওঁৰ, তুমিও আকৌ পাঠ দিয়াত লাগিছে, এইটো কারণে লাগে। কিন্তু তোমার কথাই গোটেইখন চারিওফালে একটা উত্তেজনা সৃষ্টি করেছে, প্রতিটো সংগঠনে তোমাক ধিক্কার দিছে। শেহতীয়া হৈছে জুবিন গার্গ বিতর্ক, আর জুবিন গার্গর বিতর্কর পিছত দেখা গেল যে তুমি অলপমান কোনোবা কাগজত দেখিলো যে নেগু পেলাই দিছা নেকি অলপ, মানে এইটো অবস্থা হল নেকি তোমার? মই ধরক আজমলৰ কথা কৈছো, মই অখিল গগৈৰ কথা কৈছো, কিন্তু মই জুবিনৰ কথাত কিন্তু তেনেকৈ এক ধৰণৰ বিতৰ্কিত কথা কোৱা নাই। মই মাত্ৰ কৈছিলো যে জুবিনৰ কথা কেলে কোৱা নাই, তেওঁতো নাগৰিকত্ব বিধেয়কখন মই সেইখিনি কৈছো। মই ক'লো কি যে তেওঁৰ সেইটো অধিকাৰ আছে, তেওঁৰ অধিকাৰ আছে ৰাজনৈতিক বিষয়ে তেওঁ চৰ্চা কৰিবৰ কাৰণে, আৰু ৰাজনৈতিক বিষয়ে চৰ্চা কৰাৰ কাৰণে মই বছৰ তেওঁ আই এম নট চাপোজ টু চাজেষ্ট হিম, কিন্তু মই কৈছো যে দীঘলী পুখুৰী আছে, তাতে 10 ঘণ্টা অনশন পাতিব পাৰে, প্ৰতিবাদী গান এনে ধৰণৰ সমস্যাবিলাকৰ ওপৰত মুকলি হেৰি কৰে আৰু মানুহে সমৰ্থন কৰে তেওঁলোকক। জুবিন গাৰ্গক যে সমৰ্থন নাই কৰা বুলি তুমি কিয় ভাবিছা? মই এটা কথা কম, যোৱাকালি তেওঁ লামডিঙত পাৰফৰ্ম কৰিছে, মন্তব্য কিয় নকৰিলে? আকৌ সেইটো জুবিন গাৰ্গক বা সুধিবা, সেইটো সেইকাৰণে মই কৈছো, হয়তো তেওঁ এটা পৰিস্থিতিটো এভইড কৰিবলৈ ক'ব পাৰে, সেইটো মোৰ সেইকাৰণে মই কৈছো। তাৰমানে তেওঁ নিশ্চয় ৰিয়েলাইজ কৰিছে যে লামডিঙত ক'লে নহয়। এতিয়া এনেকুৱা কথা হৈছে যে তুমি জুবিন গাৰ্গৰ গৈ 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 তুমি বাঢ়ি গৈ থাকিলা ন, তুমি এটা মজাও পালা, তুমি একদম নহয়, শুনা, তুমি যি পৰ্যায়ৰ নেতা, তুমি যি পৰ্যায়ৰ নেতা, সেই পৰ্যায়ৰ নেতা হিচাপে তুমি যদি বিতৰ্ক সৃষ্টি কৰি শিৰোনাম দখল কৰি আনন্দ পাইছা, সেইটোত মোৰ ক'বলগীয়া একো নাই। কিন্তু তুমি অন্য ধৰণে এগৰাকী বিধায়ক, দায়িত্বশীল বিধায়ক হিচাপে যদি চাওঁ, তেতিয়া দেখিম যে তুমি আহি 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 সকলোকে গালি গালাজ কৰি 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 সমালোচনা কৰি যেতিয়া জুবিন গাৰ্গ পালা, তেতিয়া তোমাৰ দলতে সমস্যা হ'ল। কাৰণ হিমন্ত বিশ্ব শৰ্মা বা জুবিন গাৰ্গৰ যিটো জনপ্ৰিয়তা, বা তেওঁ তোমালোকৰ হৈ গান গাইছিলে এসময়, এতিয়াতো তোমালোকে আপত্তি কৰা নাছিলা। যিবোৰ শিল্পীয়ে দৌৰি গৈ তোমালোকৰ তাত যোগদান কৰিলে, কিছুমানে পদবী ল'লে, সেইবোৰ তোমালোকে ঠিক আছে, কিন্তু নাগৰিকত্ব এখনত ৰাইজৰ আৱেগ অনুভূতিত এখন শিল্পীয়ে সামাজিক ভূমিকা থাকে। ভূপেন হাজৰিকা, বিষ্ণুৰাভা, জ্যোতিপ্ৰসাদ, সকলো গোটেই পৃথিৱীত বব ডিলানৰ পৰা পিট ছিগাৰৰ পৰা অজস্ৰ নাম আমি ক'ব পাৰোঁ যিসকলে এই ধাৰাটোক প্ৰতিনিধিত্ব কৰিছে। তেওঁ তেনেকুৱা ধাৰাৰ শিল্পীও নাছিলে, কিন্তু তেওঁ যেতিয়া কৈ দিলে তোমালোকৰ দলৰ ভিতৰত গণ্ডগোল হ'ল। তোমাৰ নলবাৰীত ৰামলাল তোমালোকৰ এগৰাকী নেতাই আহি তোমাক, আমাৰ সাংবাদিকৰ খবৰ যে তোমাক মাতি নি এই কথা বতৰাবিলাক বন্ধ কৰিবলৈ ক'লে, আৰু তোমাক হিমন্ত বিশ্ব শৰ্মাই মুকলি আহ্বান জনালে। তুমি যদি একো কোৱাই নাছিলা, তেওঁলোকে কিয় আহ্বান জনাবলগীয়া হ'ল? অলপ
মিসকোটেশন এটা হৈছিলে পাছত যেতিয়া মই কথাখিনি ক'লো সহজ উত্তৰ মই আপোনাক ক'লো আপুনি নিজে একবাৰ বজাই চাব মই জুবিনৰ বিষয়ে কোনো বেয়া মন্তব্য কৰাই নাই এটা জোৰ জবৰদস্তি যদি কয় তেতিয়াহ'লে মই সকলোকে যদি গালি ক'ব নোৱাৰে কেলে কোৱা নাই জনপ্ৰিয়তা দিলে ভয় কৰিছে মই নিজে জুবিন গাৰ্গৰ ফেন জুবিন গাৰ্গৰ গান মই নিজে ভাল পাওঁ জুবিন গাৰ্গ মই কৈছো নিজে মই আই এম এ ফেন অফ জুবিন গাৰ্গক কেতিয়াবা লগ পালে মই সদায় কওঁ যে মই এটা চেলফি লওঁ মই আপোনাৰ লগত চেলফি লওঁ মানে শিল্পীয়ে আৰ এছ এছ বিজেপিয়ে বা তোমালোকক সমৰ্থন কৰিব লাগে আৰু বাকী এইটো নহয় মঞ্চত যাৰ যি মন এতিয়া আপোনাৰ যিটো চিন্তাধাৰা আপোনাৰ নিশ্চয় থাকিব কিন্তু কথাটো হ'ল যেতিয়া আমি এটা ৰাজহুৱা প্লেটফৰ্মত থাকি দুটা বাক্য মই চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল হাৰি পেলাম তেওঁ সেইটো পাৰ্লিয়ামেণ্টক অশ্ৰদ্ধা কৰিছে পাৰ্লিয়ামেণ্টত জনপ্ৰতিনিধিমেণ্টত তোমালোকৰ দলৰ বহুত নেতাই কৰিছে এইবিলাকলৈ গ'লে বহুত ডাঙৰ কথা হ'ব এতিয়া মই ক'ব খুজিছো যে তাৰপিছত তোমাৰ অলপমান কালিৰ পৰা কথা বতৰাবোৰ অলপ সলনি হৈছে আজিও এতিয়া দেখিছো তোমাৰ কথা সলনি হৈছে এনেকুৱা গান গাইছে পইচা লৈ পেলাই ষ্টেজত উঠি তোমালোকৰ ৰাজনীতিবিদসকলক চৰেৰ বাচ্চা বুলি কৈছে কোনো শিল্পীয়ে এইটো সাহ নকৰে তাৰপিছততো কোনো তোমালোকৰ নিচিনা বিধায়কে বা মন্ত্ৰীয়ে তেওঁ ক'তো সমালোচনা কৰা নাই কিন্তু গানৰ মাধ্যমত হয়তো তেওঁ কিবা এটা মেছেজ দিছে হয়তো হ'ব পাৰে কিন্তু একদম মানে লেকচাৰত যদি কোনোবাই কিবা এটা আৰু মই যদি কোৱা নাই যে আপুনি বন্ধ কৰক বুলি মই কৈছো যে মই আপোনাৰ এটা ফেন কিন্তু এই ধৰণৰ যদি কয় তেতিয়াহ'লে এইটো গাত লাগে আৰু মই ভাল পাইছো যে যোৱাকালি লামডিঙত তেওঁ এই বিষয়ত একো তাৰমানে হিন্দু বাংলাদেশী বিৰোধিতা কৰাৰ কাৰণে তোমাৰ গাত একদম হিন্দু বাঙালী তোমাৰ এজেণ্ডা কি কোৱাচোন এতিয়া তোমাৰ এজেণ্ডা কি কিহৰ কাৰণে তুমি এই যে জাতীয় অসমৰ জাতীয়তাবাদৰ প্ৰশ্নটো তুমি কি ভাবিছা চাওক মই নিজক ভাবো যে মই এজন অসমীয়া আৰু মই অসমৰ কাৰণে কাম কৰি আছো অসমৰ কাৰণে মাত মাতি আছো মই কাম কৰি গৈ আছো মই মাত মাতি আছো অসম বচাব লাগে এই যে হিন্দু বাংলাদেশী হিন্দু বাংলাদেশী হয় হিন্দুখিনি ৰক্ষণাবেক্ষণ দি পেলাই হিন্দু আজি অসমৰ মুছলমানৰ সংখ্যা আপোনাৰ 40% অধিক হৈ গ'ল কোনো মাত মাতা নাই মই মাত মাতি আছো আৰু মাতি যাম যদি 1936ৰ পৰা যদি আপোনালোকে চাই কি প্ৰকাৰ অসমৰ ধ্বংসৰ পথত লৈ গৈছে সেইকাৰণে আজি ক'ব লাগিব তেতিয়াহ'লে আজি হিন্দু বাচিলে ক'ব লাগিব হিন্দু বাচিলে অসমে বাচিব বিভাজন কিয় কৰিছে হিন্দু বা মুছলমান প্ৰথমটো হৈছে কি 71 টো ডিবেটেবল হৈ গ'ল স্বাক্ষৰিত হৈছিল দেশৰ প্ৰধানমন্ত্ৰী আছু নেতৃত্ব তুমি জানা তাৰপিছত সকলোৱে এইটো সমৰ্থন কৰিলে আন ইনক্লুডিং বিজেপি আজি তোমালোকৰ এনেকুৱা কি হ'ল যে এসপ্তাহখন তোমালোকে বিতৰ্কিত কৰি পেলালা দাদা চাওক 6 বছৰৰ আন্দোলন 855 জন শ্বহীদ আমি কি পালো 71 পালো গোটেই ভাৰতবৰ্ষত বিনা আন্দোলনত 51 কিন্তু মানিটো ল'লে 71 তেতিয়া তোমালোকে তাতে গৈ পেলাই যদি মানে তেওঁলোকে অসমৰ মানুহ ঘটিছিল নেকি তেওঁলোকে তেতিয়া ঘৰে ঘৰে আজি যেনেকে জিপিচি আহিছে ঘৰে ঘৰে মানে সুধিব বিচাৰিছে তুমি এই বিষয়টো উত্থাপন কৰিছিলা নে নাই তেতিয়া আমি একদম সৰু তেতিয়া স্কুলত পঢ়ি আছো তুমি ডাঙৰ হবলৈ ৰৈ থাকিলা দাদা চাওক এটা সময়ত আছে আমি প্লেনত বহি পেলাই আমি ফটো ল'ব নোৱাৰো আজিকালি প্লেনত বহি ফটো ল'ব পাৰে আমি আগতে ভুল আছিলো নে এতিয়া ভুল কৰি আছো আৰ এছ এছ বুলি নহয় হিন্দুত্বটো মনত আছিলে কাৰণ হিন্দু ১৯৯১ চনৰ যিটো ভাষা পিয়ল তাত অসমীয়া ভাষী আছিলে 57.81% তাৰপিছত বাংলা ভাষী আছিলে 21.67% তাৰপিছত 2011 পিয়লত অসমীয়া ভাষী 48.80% কমিল আৰু বাংলা ভাষী 27.54% বাঢ়িল আপুনি এটা পইণ্ট মিছ কৰি লৈছে তাতে আপুনি অসমীয়া আৰু বঙালীৰ কথাটো ক'লে কিন্তু ধৰ্মৰ কথাটো নক'লে
আপুনি এটো কোৱা নাই যে হিন্দু আপুনি মোক জবাব ধৰ্মৰ ভিত্তিত নাগৰিকত্ব এটো সংবিধানৰ আপুনি যেতিয়া কলে যে অসমীয়াৰ ভাষা কমিছে বাংলা ভাষা বাঢ়িছে হিন্দুৰ সংখ্যা কমিছে মুছলমানৰ সংখ্যা বাঢ়িছে তাৰ মুছলমান অকলে এটা বাংলা কোৱা আৰম্ভ কৰি দিলে তুমি বাঙালী আজি আগতে যে মুছলমানে কৈছিলে যে ডিঙিত গামোচা দি পেলাই অসমীয়া ভাষা কৈ পেলাই অসমীয়া হৈছিল এই যে ভাষা যে বাঢ়িছে এতিয়া বাংলা ভাষা তাৰ অৰ্থ এইটো হল যে মুছলমান এতিয়া নিজক এতিয়া বাংলা বুলি লিখা আৰম্ভ কৰি দিলে মই কৈছো যে তোমালোকে বাঙালী প্ৰবক্তা বাঙালী স্বাৰ্থত তুমি এজন প্ৰবক্তা হৈ উঠিছা মই একদম বাঙালী ৰাজনীতি মই হিন্দুত্বৰ কথা কৈ আছো অসম বিধানসভাত যোৱা দুবছৰে তুমি সমষ্টিলৈ বিশেষ একো কোৱা নাই তুমি দিল্লীলৈ অহা যোৱা কৰিছা স্মাৰক পত্ৰ দিছা কিবা আৰ এছ এছৰ তালৈ গৈছা তুমি সমষ্টিৰ উন্নয়ন সমষ্টিৰ বিশেষ কথা ক'তো উল্লেখ কৰা নাই কিন্তু তুমি এটা কথা বাহিৰত চিঞৰি ফুৰিছা যে হিন্দু বাংলাদেশী অবিহনে অসমীয়া জাতি বাঁচিব নোৱাৰে এইটো থিয়ৰি তোমাৰ আগতে মই এইটো কৈ লওঁ সেইকাৰণে মই কৈছো তোমাৰ এজেণ্ডা আৰ এছ এছৰ এজেণ্ডা নে তোমাৰ কাৰ এজেণ্ডা মোৰ ইকুৱেল এজেণ্ডা আছে ডেভেলপমেণ্টৰ আৰু লগতে হিন্দুৰ ৰক্ষণাবেক্ষণ কাৰণ চাওক মোৰ সমস্যাৰ কথা যদি কওঁ প্ৰথম বছৰতে মই আপোনাৰ অলমষ্ট 50 crore আনিছো ফৰ ৰোড ডেভেলপমেণ্ট CRF ফাণ্ড চেণ্ট্ৰেল ৰোড ফাণ্ডৰ পৰা বহু সমষ্টিত ফাণ্ড গৈ পোৱা নাই মোৰ সমষ্টিত দুটা ৰাস্তা পালোঁ নীলবাগানটো হৈ যায় যদি কেলেংকাৰি দেখা পায় আপোনাৰ FIR কৰিব ইউ গো টু দ্য পুলিচ ষ্টেচন আৰু FIR লজ কৰিব সো দেট আমি ইমিডিয়েট একচন ল'ব পাৰোঁ কাৰণ আমি এটা টলৰেট নকৰো যিটো মন্ত্ৰত আমি আদৰ্শত গৈ আছো জিৰ' টলৰেঞ্চ ফৰ কৰাপশ্যন সেই আদৰ্শত আমি কাম কৰি গৈ আছো কৰি যাম আৰু চাব আমাৰ নীলবাগান হোজাই ৰাস্তা যিটো 20 বছৰত কাম হোৱা নাই আৰু নেক্সট হয়তো মেক্সিমাম 8 to 10 months ভিতৰত ৰাস্তা কমপ্লিট হ'ব আৰু তাৰ ওচৰতে নিশ্চয় ক'ব যে কৰাপশ্যন হৈছিল নে কাম ভাল হৈছিল সেইটো কথা থাকে আমি ৰাজহুৱা বক্তব্য পাওঁ তাৰ মানুহে বহুত কথা কয় কিন্তু দুটা বিষয়ত তুমি বিতৰ্কৰ শিৰোনাম তুমি এটা বিতৰ্কিত হৈ উঠিছা এক নাগৰিকত্ব সংশোধনী বিধেয়কৰ সমৰ্থন আৰু হিন্দু বা বিদেশীক তুমি বৰপীয়া পাই দিব খুজিছা আৰু দুই এইটো আমি যিটো জুবিন গাৰ্গৰ কথা পাতিলোঁ এইটোৰ লগত সেইটো সম্পৰ্কিত তুমি এনেকুৱা হৈ গৈছিল যে তুমি এনেকৈ আগুৱাই গৈছিলা মই সেইকাৰণে কৈছোঁ যে তুমি বহুত মজা পাই গ'লা নেকি যে এজন তোমাৰ পৰ্যায়ৰ নেতা ইমান এইটো সংবাদ মাধ্যমত তোমাৰ নাম তোমাৰ ভিতৰত আজি ময়ে তোমাক মাতি আনি এনেকৈ বহুৱাবলগীয়া হৈছে বিতৰ্কিত কাৰণে গতিকে এই যে তোমাৰ এতিয়া বিষয়টো আহিছে যে তুমি শিল্পীক এটা চৰ্ত দিবলৈ ধৰিলা সেই পৰ্যায় পালাগৈ তুমি কিন্তু তাত তোমাৰ এটা অসুবিধা আহি পৰিলে আৰু দ্বিতীয়তে তুমি অকণমান স্থিতি সলাইছা কালিৰ পৰা এইটোৱে সত্য কিন্তু বাস্তৱ তুমি অস্বীকাৰ কৰিলোঁ আৰু তুমি কেনেকৈ ভাষ্য নাই সলোৱা বুলি ক'লা অলপ আগতে কোনটো ভাষ্য জুবিন গাৰ্গ সম্পৰ্কত মই তেনেকৈ কোৱাই নাছিলোঁ কথাটো হ'ল কি মিছ কোট আচ্ছা তোমাৰ মই দুটা ভাষ্য দেখুৱাবলৈ অলপ যত্ন কৰিম ৰাজনীতি নকৰিলে ভাল কিন্তু মঞ্চত আপুনি কি ধৰণৰ কথা পাতিব সেইখিনিও আপুনি জানিব লাগিব ভালকৈ ধুনীয়াকৈ অসমীয়া সংস্কৃতি ৰক্ষণাবেক্ষণৰ কাৰণে যিবিলাক ভাল ভাল গান গাব লাগে সেই গান গাওক গানৰ মাধ্যমত আপুনি কি মেছেজ দিব বিচাৰিছে দিয়ক কিন্তু আপুনি লেকচাৰ বাজি নকৰিব কাৰণ সেইবিলাকৰ কাৰণে পলিটিচিয়ানবিলাক আছে কালচাৰ কৰি থাকোঁতে তেওঁ তাতে যদি ৰাজনীতি কৰে আৰু তাৰপাছতে যদি কিবা ল' এণ্ড অৰ্ডাৰ প্ৰব্লেম হয় তেতিয়া তেওঁকো দোষাৰোপ কৰিব লাগিব তেওঁক মতা গৈছে কালচাৰেল প্ৰগ্ৰামৰ কাৰণে বিহুৰ প্ৰগ্ৰামৰ কাৰণে তেওঁ যদি ৰাজনীতিৰ পৰা যদি অলপ আঁতৰি থাকে তেওঁৰ ঘৰৰ পৰা কিবা কমেণ্ট কৰিছে বেলেগ কথা কিন্তু কালচাৰেল মঞ্চত গৈ যদি তেওঁ ৰাজনীতিকৰ লাভ ল'ব বিচাৰে তেতিয়াহ'লে হয়তো ল' এণ্ড অৰ্ডাৰ ইছ্যু হ'লে তেতিয়া আকৌ মানে আমি সেইখিনি বস্তুটো ভাল নহ'ব মানে মই কোনো কথা মন্ত্ৰ কৰা কাৰণে মই জুবিন গাৰ্গৰ ফেন কথা জানো আৰু এইটো ভালকৈ জুবিন গাৰ্গ নিজে জানে যে মই যে তেওঁৰ ফেন জুবিন গাৰ্গ হৈছে আমাৰ কালচাৰেল আইকন ইউথ আইকন কথা হৈছে নাই সেইকাৰণে জুবিন গাৰ্গৰ বিষয়ে মই কোনো কথা মন্তব্য কৰা নাই মই কৈছোঁ যে যিসকলে ফেচবুকত লিখিছে যে লাভলিঙত প্ৰগ্ৰাম হ'ব নিদিব মঞ্চত তেওঁলোকৰ কথাটো বেকগ্ৰাউণ্ড এটা আছে বেকগ্ৰাউণ্ডটো হ'ল কি যে জুবিন গাৰ্গৰ প্ৰগ্ৰাম যোৱাকালি ৰাতি আছিল আৰু তাৰ আগতে খুব ভাল হৈছিলে
ধুনিয়া প্রোগ্রাম হয়েছে, মোর দেন 25,000 মানে মানুহ তাতে পাৰ্টিচিপেট নহল, আর কোনো আইন শৃঙ্খলা বেয়া হওয়া নাই, আর জুবিন গার্গও বহুত ধুনিয়া গান গাইছে, কোনো ধরনের কোনো মন্তব্য, আগৰ গানবোৰ সব বেয়া, যিবোৰ হিন্দু বাংলা দেখি কথা কোৱা মঞ্চবিলাকত গোৱা গানবোৰ বেয়া, না সেইটো কোৱা হোৱা নাই, মানে ধুনীয়া গান গাইছে, কালি সুৰো ভাল আছিল শুনিছো, আৰু কোনো ধৰণৰ ৰাজনৈতিক মন্তব্য তাতে কৰা নাই। কেইজনমান গায়কৰ কথা কলো, পশ্চিমবংগ গায়কৰ কথাও কলো, তেওঁলোকে এইবোৰ গান গায়ে আছে, কিন্তু তোমালোকে তোমালোকৰ দৰে কোনো নেতাই তাত বিতৰ্ক সৃষ্টি কৰা নাই, এই কথাটো তুমি জানি থলে বৰ বেয়া নহয়। আচ্ছা মন্ত্রীসভাত এটা তুমি জে পি সি যে আহিলে সেই সময়ত ব্রহ্মপুত্র উপত্যকাত তীব্র প্রতিবাদ হল, আর বরাক উপত্যকাত তোমালোকর পড়োচনাত তার একটা সাংঘাতিক বিরোধিতা হল, আর মই বা বহুতে নাভাবো যে তা সাধারণ মানুষে যে এখন বুঝি পেলায় সমর্থন করেছে, কিন্তু কিছু তোমালোকর দরে নেতা আছে যিসকলে ভোট ব্যাংকটোর কারণে তাত এটা মানে বাঙালিক সন্তুষ্ট করার একটা কারণতে আইনখনকো সন্তুষ্ট আইনখনকো সমর্থন করার একটা পথ তেওঁলোকে গ্রহণ করেছে। এতিয়া তুমি বিধেয়কখনের সমর্থন তোমাক মাতি আছা, নাগরিকত্ব পদর দাবি জনায় আছা, এই পরিস্থিতি কিয় হয়েছে? চক, মই তো আপনার বরাক ভিলেজ যাওয়া নাই, তাতে কোন সংগঠনে কি কৈছে সেখানে নাজানো। জানা তুমি, তাত কি মানুহ নাই নেকি? মই ব্যক্তিগত যাওয়া নাই, মই তেনে রাখা নাই। এটা মোৰ কথা কিন্তু যদি আপুনি কাটি দিয়ে তো মই কবলৈ কিন্তু কথাটো হ'ল যে মই তেনেকুৱা ধৰণৰ সেই বঙালী অসমীয়া ৰাজনীতি কৰিব যোৱা নাই। মই এটা কথাত বিশ্বাস কৰোঁ যে বঙালী আৰু অসমীয়াখিনি যদি মিলি থাকে তেতিয়া অসম বাচিব, আৰু তাতে যদি আমি একজুট হৈ পেলাই কাম নকৰোঁ আৰু বাংলাদেশী মুছলিমক সকলো যদি আমি কান্ধত বহাই লওঁ তেতিয়াহ'লে তেওঁলোকে মুছলমান বিদ দেখি আমাৰ ইয়ে কৰিব। তুমি বাংলাদেশী মুছলিমৰ এগেইনষ্টত মই মাত মাতি আছো, ইয়েছ, কারণ তেওঁলোকে আমার অসম কাড়ি লব বিচাৰিছে। হিন্দু বাঙালী সকলে কি ভাষা কব? অসমীয়া কথা কব। মই আপোনাক অসমীয়াতে কৈ আছো, মই নিজক অসমীয়া বুলি কওঁ। হিন্দু বাঙালী যিবোৰ নাগৰিকত্ব পাব বা আহিব পিছত পিছতো নাহে, কাৰণ তাতে কোনো আইনত লিখা নাই। এইটো ইয়াত যেতিয়া সংস্থাপ, শুনা, যেতিয়া আগতে আইন আছিল নেকি, এইবোৰতো আহিয়ে আছে না, এটা সময়ত আছে জংঘল কাটিব নোৱাৰা, এইটো এটা সময়ত আছে জংঘল কাটিব, এতিয়া জানিব যে ইয়াত নিৰাপত্তা আছে। শুনা, তেওঁলোকে যেতিয়া জানিব যে তোমাৰ দৰে নেতা আছে যি তেওঁলোকক ৰক্ষণাবেক্ষণ দিব, নাই নাই মই ৰক্ষণাবেক্ষণ নিদিওঁ, তেতিয়া তেওঁলোক আহিব। মই এটা কথা স্পষ্ট যে মুছলমান বাঙালী আৰু হিন্দু বাঙালীৰ ভাষা হ'ল বাঙালী, এই দুইটা মিল হৈ অসমীয়া ভাষাৰ কি দশা হ'ব? তুমি এজন অসমীয়া হিচাপে সুধিছো তোমাক। নাই নাই, অসমীয়া ভাষা কেতিয়াও লিপ্ত হৈ নাযায়, অসমীয়া ভাষা আৰু শক্তিশালী হ'ব। আৰু এটা কথা মনত ৰাখিব, হিন্দু বাংলাদেশী বাংলাদেশী মুছলমানসকলে এতিয়া মাদ্ৰাছা খুলি খুলি হাজাৰ হাজাৰ মাদ্ৰাছা খুলি দিছে, হিন্দু বাংলাদেশী সকল আহি পেলাই এইবিলাক কৰা নাই, তেওঁলোকে অসমীয়া মিডিয়ামত পঢ়ি আছে, কিন্তু প্ৰচাৰ হোৱা নাই। তাতে নেগেটিভ চহৰলৈ যোৱা, তাতো অসমীয়া পঢ়ি আছে, কিন্তু তেওঁলোকে এটা বাংলা লিখা আৰম্ভ কৰি দিছে। নাই, এইটো আপুনি আমাৰ আমাৰ অঞ্চলবিলাকত নাই কৰা। আপুনি ধুবুৰী আহি যাওক, তেওঁলোকে আপোনাৰ কাছাৰী বস্তিত আহি যাওক, বজাৰত চাব, তেওঁলোকে বাংলাত কথা কয়। শৰৎ সিংহৰ কথা তুমি জানা, গোৱালপাৰা সময়ত কিয় কেনেকে ৰক্ষা কৰিছিলে, সেই সময়ত কেনেকে মুছলমানে অসমীয়া অসমীয়া বুলি কৈ পেলাই ৰাখিলে, মানুহে তেওঁলোকক বুজাই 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 বাংলা ভাষী কৰি পেলাইছে। তেওঁলোকৰ মন জয় কৰিব পাৰিম আৰু অসম দখল কৰিব পাৰিম। হিন্দু বাংলাদেশীক লৈ অসমীয়াৰ অস্তিত্ব ৰক্ষা কৰিব, এইটো স্পষ্ট কথা তোমাৰ। নহয় নহয় নহয়, হিন্দু বাংলাদেশী ইয়াত নাই, ইয়াত নাই মই কিয় কওঁ, এটা কথা হৈছে কাগজ পত্ৰৰ কথা, NRC হৈ আছে, হিন্দু বাংলাদেশী যদি আপুনি কয়, তোমালোকে নটিফিকেশ্যন ইছ্যু কৰিলা হিন্দু বাংলাদেশী ভাৰতবৰ্ষৰ কাৰণে, আপুনি খালি অসম বুলি কিয় চাই? ভাৰতবৰ্ষৰ কথা নিমিলে, অসমৰ যি হেঁচা যি বোজা, বাংলাদেশত এতিয়া হিন্দু কিমান আছে এতিয়া? হিন্দু বাংলাদেশীৰ যিটো হেঁচা পৰিব, তুমি যদি নাহে বুলি কৈ দিয়া কবলৈ একো নাই, আৰু অসমৰ ক্ষেত্ৰত সম্পূৰ্ণ গোটেই চৰিত্ৰটো বেলেগ, কাৰণ আনত এই সমস্যাটো নাই যিটো অসমৰ আছে, আজি ইমান দিনে আমি কৰি আহিছো, আমিতো মুছলমান বাংলাদেশীক আঁতৰোৱা কোনো আপত্তি কৰা নাই, মাদ্ৰাছা বেছি হৈছে সেইটো চৰকাৰে ব্যৱস্থা লওক,
সেইটোতো কোনো তাৰ কাৰণে অসমৰ জাতীয়তাবাদী সংগঠনবিলাক দায়ী নহয় যে মিডিয়াত এটা তুমি সমাধানটো কেনে দিছা আদা তুমি সমাধানটো হিন্দু বাংলাদেশী কেনেকৈ হ'ল তোমাৰ গোটেই সমাধানটো যে তুমি হিন্দী বাংলাদেশী আৰু বাঙালী ভাষা এইটো কিয় আজি তুমি অসমীয়া আৰু বাঙালীৰ মাজত তুমি বিদ্বেষ সৃষ্টি কৰা মূল মানুহজন তুমি বুলি যদি কওঁ মূল মানুহজন ৰাজেন গোহাঁই বুলি যদি কওঁ তোমাৰেই গুৰু ৰাজেন গোহাঁই কি ক'বা তুমি জন্ম হল তেতিয়া পৰা আমি একেটা লাইনৰ কথাই কৈ আছো আমি তো ৰাষ্ট্ৰবাদী দল আমাৰ বিজেপিৰ সেই প্ৰবক্তা যে তুমি অসমীয়া আৰু বঙালীৰ মাজত চোৱা ভাষা আন্দোলনৰ পিছত অসমীয়া বাঙালীৰ সম্পৰ্কটো বহুত ভাল হৈছিল আৰু বঙালীসকলৰ অৱদানক আমি কোনো অস্বীকাৰ নকৰোঁ আৰু আজিও যদি তুমি মোৰ লগত পাতা ৰবীন্দ্ৰ সংগীতৰ পৰা সংগীত সাহিত্য মই অহংকাৰ কৰা নাই কিন্তু হয়তো মোতকৈ তোমাক খবৰ কম আছে মই কৈছোঁ গতিকে এনেকুৱা এটা সম্পৰ্ক আছে ভূপেন হাজৰিকাই হেমাংগ বিশ্বাসে ভাষা আন্দোলনৰ সময়ত হাৰাধন ৰংমনৰ গান গাই ঘূৰি ফুৰিছিল এইখন অসম ইয়াত অমলেন্দু বহুৱা আছিলে হেমাংগ বিশ্বাসে পুলক বেনাৰ্জী আছে কুলদা ভট্টৰ চিনে এৱাৰ্ডৰ পুৰস্কাৰ দিয়া হৈছে মই কি কৰিলো উদাহৰণ দিয়কচোন তুমিতো প্ৰতিদিনে তুমি বাঙালী ছাত্ৰসকলৰ বিৰুদ্ধে কি তুমি হিন্দু বাংলাদেশীক আনি অসমীয়া বৈচিত্ৰ ৰক্ষা কৰিব খুজিছা তুমি নীলমণি ফুকনৰ নাম শুনিছা কবি নীলমণি তেওঁ হীৰেণ গোহাঁইক বাৰু তোমালোকে বেয়া পোৱা বেলেগ কথা তেওঁ এটা বেলেগ ধৰণৰ ভূমিকা আছে সমাজত কিন্তু নীলমণি ফুকনৰ দৰে কবি ভাৰতবৰ্ষতে তেওঁ বিৰল এজন সেইদিনা চকু পানী টুকি টুকি ক'লে মোৰ আই মুখৰ ভাষাটো হেৰাই যাবলৈ ধৰিছে এইটো ক'লে মই অজিত ভূঞে কোৱা কথা নহয় নীলমণি ফুকনৰ এই কথাটো তুমি কি ধৰণে ব্যাখ্যা কৰিবা নাই এইটো ভয়টো কিন্তু বাংলাদেশী মুছলমানৰ পৰা তেওঁ মানে ৰ'ব জোৰ জবস্তি যদি এতিয়া কৈ আছে যে হিন্দু আহি বাংলাদেশী ইয়াত সোমাব মইতো ৰাস্তা দেখা নাই মই যেতিয়া আমাৰ আন্দোলন হ'ল অসমত বিদেশী আন্দোলন বিদেশী আন্দোলনটো বংগাল খেদাও আন্দোলন হৈছিলে এইটো অস্বীকাৰ কৰিব নোৱাৰে বংগাল খেদাও আন্দোলন হোৱাৰ পাছতে লাভ কাৰ হ'ল এজনো বাংলাদেশী মুছলমান অসমৰ পৰা নগ'ল তেওঁলোকে ইয়াতে স্থায়ী নাগৰিকতা পাই গ'ল আৰু আজিৰ দিনত হিন্দু বাংলাদেশী আৰু ওচৰৰ বাংলাদেশী নপঠাই হিন্দুখিনিক মানে দেশ বিভাজন হৈছিল ধৰ্মৰ ভিত্তিত এইকাৰণে সেইখিনি আমি এক্সপেক্ট চাবই লাগিব আৰু এইটো আমি বিজেপিৰ কাৰ্যকৰ্তা হিচাপে আমি সদায় চাই সেইটোৱে লাগে তোমাক সেইটো তোমাক এইটোলৈ বিতৰ্ক কিন্তু এইটো কথা ঠিক যে হিন্দু বাংলাদেশী ইয়াত সোমাব আৰু কোনোবাই কৈ দিলে যে 1,90,00,000 ইয়াতে সোমাব মিছা কথা এইবিলাক মই বিশ্বাস নকৰোঁ তুমি বিশ্বাস নকৰা কিন্তু তথ্যই সেইটোকে কয় মই আহিম এনেকুৱা কাৰণ বাংলাদেশত ইমান হিন্দু নাই আপুনি বাংলাদেশ গৈ আহিছে ঢাকাত গৈ আহিছে তোমালোকে চাৰিওফালে প্ৰচাৰ চলাইছা যে হিন্দু নিৰ্যাতিত হৈছে নিৰ্যাতিত ক'ত হিন্দু বাংলাদেশত হিন্দু নিৰ্যাতিত হৈছে মই নিজে গৈছো তালে ঘূৰিছো নাই নাই ৰ'ব বহুত ডাঙৰ ডাঙৰ পষ্টত বহাইছে নাই নাই ৰ'ব তেওঁ বহাইছিলে তাৰপিছত ৰিজাইন কিয় কৰিব অন্যান্য বহুত পষ্টত বহাইছে শুনা দুৰ্গা পূজা পাতিছে মই নিজে আছো তাত দুৰ্গা পূজা সেইটো ভাল কথা সংখ্যা বাঢ়িছে তোমালোকে যে অনবৰত কৈ আছা নিৰ্যাতিত হিন্দু বাংলাদেশৰ চৰকাৰক যে হিন্দুসকল যদি নিৰ্যাতিত হৈছে তেওঁলোকৰ নিৰাপত্তাটো চকু দিয়াটো চৰকাৰ দায়ী মই গৈ কৈছো তাতে কিন্তু এইটো নহয় যে আমি ইয়াত মানুহখিনিক ইয়াত আমি হেৰি দিওঁ আচ্ছা শুনা আজি কাছাৰত বা তোমাৰ লামডিঙত সেই মানুহখিনি এটা মাটিৰ ওপৰত হেঁচা নিদিব অসমৰ নেচাৰেল ৰিচোৰ্চৰ ওপৰত কোনো ধৰণৰ ই সমস্যাৰ সৃষ্টি নকৰিব কোনে এই যে প্ৰব্ৰজনকাৰী হিন্দু প্ৰব্ৰজনকাৰী মুছলমানটো আছেই হিন্দু প্ৰব্ৰজনকাৰী তোমালোকে আন্দোলনৰ পিছত আৰুতো অহাই নাই মনত ৰাখিব হিন্দু হিন্দু কিন্তু স্থান নিদিয়ে তুমি যে ক'লা মন্দিৰত থাকিব নিদিয়ে
কিন্তু বাংলাদেশী মুসলমান যদি আহে তেওঁলোকে মাদ্রাসাতো স্থান পাব, তেওঁলোকে মসজিদতো স্থান পাব, তেওঁলোকে মুসলমানৰ ঘৰতো স্থান পাব, সকলো মানুহৰ ঘৰতো স্থান পাব লেবাৰৰ কাম কৰিবৰ কাৰণে। কিন্তু যদি বাংলাদেশী হিন্দু আহে, কোনো বাঙালী হিন্দু কিন্তু তেওঁ অদ্ভুত যুক্তি তুমি প্ৰদৰ্শন কৰিলা। হিন্দুৰ সংখ্যা কমিছে, কমাৰ কাৰণ কিয়? আচ্ছা, তুমি বিধায়ক, তোমাৰ উচ্চাকাংক্ষাটো গম পোৱা গৈছে লাহে লাহে। তুমি এখন আসন খালী আছে বুলি কৈছে মন্ত্ৰীসভাত। মানুহৰ গঞ্জনা লাঞ্চনা শুনি হোৱা নাই। আৰ এছ এছে ডিক্টেশ্যন নিদিয়ে, আৰ এছ এছে ডিক্টেশ্যন দিলে তেতিয়াতো বেলেগ ধৰণৰ হলে হেঁতেন। আৰ এছ এছৰ নিৰ্দেশত মোদী চলিব লাগে, অমিত শ্বাহ চলিব লাগে, সোণোৱাল চলিব লাগে, হিমন্ত বিশ্ব শৰ্মা চলে, তুমিতো নগণ্য। কিন্তু তাতে কি বেয়া আছে? আচ্ছা, আকৌ আহি মোক আপুনি কওক কি বেয়া আছে তাতে? আৰ এছ এছটো ডিক্টেশ্যনো দিয়ে, বেয়া নহ'ব পাৰে। কাৰণ শুনক, দেশৰ কাৰণে ভাল। তাৰমানে তুমি চৰকাৰৰ ভুল নীতি সমালোচনাটো এটাও কৰা নাই তুমি, সেই ডেকা ল'ৰাটোৱে চৰকাৰৰ ভুলটো বহুত হৈছে নাই? চৰকাৰৰ ভুল কোনো তুমি এটা সমালোচনা কৰা নাই বিধানসভাৰ ভিতৰত বা বাহিৰত? ডেমক্ৰেটিক তোমালোকৰ দল, যে তুমি যি মন যায় তাকে কৈ যাব পাৰা, কিন্তু তেওঁলোকৰ সমৰ্থন নাই। মই কিন্তু তেনেকুৱা একো কৈ যোৱা নাই। কৈ গৈছা তুমি? আমাৰ যিটো ফিলচফি, আমাৰ বিজেপিৰ যি আইডিঅলজি, আৰু আটাইতকৈ ডাঙৰ অভিযোগ, লাইনৰ বাহিৰত মই যোৱা নাই। হিন্দুত্বৰ কথা ক'লে কোনো পাপ নহয়, হিন্দুত্ব বচালেহে আমাৰ দেশ বাচিব কবলগীয়া হৈছে। আৰু কথা ক'লেহে তেতিয়া ছেকুলাৰিজম বাচিব। তুমি এটা কথা কোৱা যে ৰাজ্যিক বিজেপিয়ে তোমাক চৌকছ নটিচ দিছিল। মই মনত পেলাব পৰা নাই। কিয় চৌকছ কেতিয়া দিলে? হোজাই মিউনিচিপেলিটি বোৰ্ড গঠনৰ বাবে তুমি এআইডিএফ, কংগ্ৰেছ, ইণ্ডিপেণ্ডেণ্টৰ সহায় লৈছিলে? নহয় নহয় নহয়, এইটো এটা বেলেগ বিষয় আছিলে। এইটো এটা বেলেগ বিষয় আছিলে আৰু এইটো টোটেলি ইণ্টাৰনেল পাৰ্টি মেটাৰ। সেইটো কাৰণে মই বাহিৰত আপোনাৰ এইটো ক'ব নোৱাৰোঁ। কিন্তু একোটো প্ৰব্লেম নাই। ক'ত কি প্ৰব্লেম হৈছে? সুবিধামতে তাতে বিজেপিৰ মিউনিচিপেলিটি আছে। তোমালোকে এতিয়া চব সুবিধামতে কৰি যাবা আৰু শেষত ক'বা যে এইটো ব্যক্তিগত মত আছিলে, কোনোবাই ক'ব, আৰু কোনোবাই ক'ব যে এইটো ইণ্টাৰনেল একো হোৱা নাই। ইণ্টাৰনেল হ'লে তাৰমানে চব মিলি ল'ব পাৰি। নহয় নহয়, এইটো নহয়, কোনো মিলামিলি কথাটো অহা নাই। এতিয়া আপুনি যদি আমি এছেম্বলিত কিবা এটা বিল পাছ কৰিব লাগে, তাতে যদি কংগ্ৰেছৰ সদস্য অপৰাধৰ আঁৰত মুছলমান বুলি ক'লা বাংলাদেশী? আচ্ছা, তাৰ আগতে মই এটা কথা কওঁ। তুমি ক'লা যে সৰুৰে পৰা তুমি ভাবিছিলা যে অসমৰ আগ্ৰাসন, তুমি এটা কথা পাহৰি নাযাবা, ঐতিহাসিক অসম আন্দোলন কৰিছিলে সেই আগ্ৰাসনৰ বিৰুদ্ধে। কিন্তু তুমি সেইটো দাবী নকৰিবা। হয়, অসমৰ গোটেই জাতীয় জীৱন একেবাৰে কি ধৰণে, এইটো এটা ঐতিহাসিক আন্দোলন আৰু ছয় বছৰ আছে বিশ্বকপ। মই ভাবো যে এইটো আৰু আৰু ৰবা, চাৰি বছৰকৈ এতিয়া যি কাৰণতে নহওক, ভুল হওক, শুদ্ধ হওক, 71 চনটো সকলোৱে মানি ল'লে। তাৰ পিছত এই সংগঠনবিলাকেতো আজি হিন্দু বাংলাদেশী নাগৰিকত্ব বিধেয়কখনৰ বিৰুদ্ধে কৈছে, তাৰ কি কোনো কাৰণ নাই নেকি? নাই স্যার, এটা মানি লৈছে, এটা আপনি জোর জবরদস্তি মনে আছে? জোর জবরদস্তি কথা না, এটাও মনৰ পৰা এটা মানি লব পাৰা নাই। 1971 গোটেই ভাৰতবৰ্ষ 51 হৈ আছে এতিয়াও, আজিৰ দিনতো 51 কাট অফ ইয়াৰ। মই ব্যক্তিগতভাৱে কৈছো যে অসমক মই ভাল পাওঁ কাৰণে কৈ আছো যে 47 কাট অফ ইয়াৰ হ'ব লাগিছিল। আমি কিয় দেৰ মুখ্যমন্ত্ৰী মনৰ আমি লাইবিলিটি আজি অসম চুক্তিৰ বিৰুদ্ধে বা এইটো ডিপাৰ্টমেণ্ট উঠাই দিব লাগে, এই ধৰণৰ কথা কৈছা নাই? এইকাৰণে মই আপোনাক ক'লো যে মই মোৰ ব্যক্তিগত মত দিছো। মই স্পক্সমেন হিচাপে ইয়াত অহা নাই, মই স্পক্সমেন এটা সময়ত আছিলো, কিন্তু এতিয়াতো মই ব্যক্তিগত হিচাপে, এইটো গোটেই ব্যক্তিগত। তোমাৰ বিৰুদ্ধে একো ব্যৱস্থা নলয়, কাৰণ তুমি আৰ এছ এছৰ লাইনত কথা কৈ আছো। এইটো নহয়, লয়েলটো আৰ এছ এছ, সেইকাৰণে একো কৰিব নোৱাৰে। এটা হৈছে আইনটো মানি লোৱা,
সেইটো আপুনিও বাধ্য ময়ো বাধ্য। তুমি সেইকাৰণে সুধি আছো বাৰে বাৰে যে তুমি আৰ এছ এছৰ সেই মনোভাৱৰ বা সেইদৰে প্ৰভাৱিত তুমি এগৰাকী বিধায়ক। আজি যেতিয়া মই অসমৰ ছবি চাওঁ যে আমি কোন পথত গৈ আছো, কেনেকে আমাৰ কিমান জিলা ওলাই গ'ল হাতৰ পৰা। আজি আপুনি ক'ব যে বাংলাদেশী বাঙালী হিন্দু আহিলে অসমীয়া ভাষা গুচি যাব, কেইটা বাঙালী এম এল এ আছে কওক মানে ব্ৰহ্মপুত্ৰ ভেলীত, মাত্ৰ দুইজন বাঙালী এম এল এ। মই আমুক যদি ধৰি লয় যে বঙালী বুলি, বঙালী হিচাপে শিলেটিত কথা পাতো আৰু শিলেটি ভাষাটো আপুনি জানে সংস্কৃতি বুলি কলা, সংস্কৃতি বুলি ক'ব নোৱাৰিলা, কোনটো সংস্কৃতি বুলি কলা আপুনি। চাওক চাওক, মই পঢ়া শুনা কৰিছো শ্বিলঙত, অৰুণাচল প্ৰদেশ, দিল্লী, বেছিভাগ সময়ত অসমৰ বাহিৰত, সেইকাৰণে মই অসমীয়া পঢ়া শুনা কৰা নাই। কিন্তু ভাল লাগিছে তুমি যে এতিয়া অসমলৈ ইমান চিন্তিত, অসমীয়া জাতিৰ ভৱিষ্যত সংবিধান মানি ল'বলৈ আমি সকলো বাধ্য। তুমি সংবিধানৰ নামত শপত খাইছা বিধায়ক হিচাপে, আৰু এইখন আইনৰ ওপৰত তুমি সম্পূৰ্ণ সমৰ্থন দিছা। কিন্তু বিধেয়কখন সমৰ্থন কৰি তুমি সংবিধানৰ বিৰুদ্ধে গলা নে সপক্ষে গলা? সেইটো যিসকলে বিধেয়কখন বনাইছে পাৰ্লিয়ামেণ্টত তেওঁলোকে আগতে এইটো বুজি ল'ব লাগিব, তেওঁলোকে বিধেয়কটো বনাইছে, সেইকাৰণে মই সমৰ্থন কৰিছো। আৰু সংবিধান বদলিব পাৰে, এমেণ্ডমেণ্ট হয়, তাৰ প্ৰভিজন আছে। কাৰণ যেতিয়া আমাৰ সংবিধান বনাইছিলে বাবা চাহেব আম্বেদকাৰ, তেতিয়া কিন্তু চেকুলাৰ শব্দটো নাছিলে, সেইটো বাৰু আহিছে কিন্তু বহুত পিছত, হ'লেও এখন মানে সংবিধান বদলি কৰি পেলাই আহিছে। তোমালোকৰ মন্ত্ৰীয়েও কৈছে যে আমি সংবিধান সলনি কৰিবলৈ আহিছো, আৰু এতিয়াতো মোৰ শংকা হৈছে আৰু যদি সমৰ্থন বেছিকৈ পাবলৈ ধৰা তোমালোকে, হয়তো সংবিধান সলনি কৰি তাত হিন্দু ৰাষ্ট্ৰ সোমোৱাবা, আৰু এটা সময়ত গৈ পেলাই তোমালোকে কোনফালে দেশখনক লৈ যোৱা সেইটো তোমালোকৰ দলৰ ভিতৰৰ মানুহেই বহুত আশংকা কৰিছে, এইটো বিষয়লৈ মই নাযাওঁ। কিন্তু এই যে ধৰা ফৰ্চুন হাণ্টাৰ হিচাপে আহিছে, মই যিটো অলপ আগতে কৈছিলোঁ যে উৎপীড়ন নাই, এই ফৰ্চুন হাণ্টাৰসকলৰ কি যুক্তিত তুমি নাগৰিকত্ব বিচাৰিছা? মই এতিয়াও ক'ম যে যিসকল আজি হিন্দু বাংলাদেশী অসমত আছে, এশজন যদি আছে, এশজনৰ 80 জন হ'ল চিলেট জিলাৰ, আৰু চিলেট জিলাটো অসমত আছিল, সেই মানুহসকলৰ বেলেগ জেগাত যাব নোৱাৰে, কাৰণ অসমৰ পৰা গৈছিল অসমলৈ আহিব, আৰু সেইখিনি মানুহ যেতিয়া ভাৰত বিভাজন হ'ল ধৰ্মৰ ভিত্তিত, সেই সময়তে তেওঁলোকে অসমত আহি গৈছিল। কিন্তু এটা কথা ঠিক, তেওঁলোকৰ হাতত কাগজ পত্ৰ নাই, আৰু তেওঁলোকে ভাবিছিল যে নিজৰ মাতৃভূমিত আহিছো, নিজৰ অসমত আহিছো, আমাৰ কাগজ পত্ৰ দৰকাৰ নহ'ব, তাৰ কাৰণে তেওঁলোকে কাগজ পত্ৰ গোটোৱা নাছিলে। আজি চাব NRC যেতিয়া হৈ যাব, NRC লিষ্ট আহিব, আপুনি যিমান বাংলাদেশী মুছলমান আছে সকলো নাম পাই যাব লিষ্টত, বহু সংখ্যক কমিব, কাৰণ কাগজ পত্ৰ খেল ইয়াতে, আপুনি কাগজ দেখাব পাৰিলে আপুনি নাগৰিক, আৰু কাগজ যদি দেখাব নোৱাৰে তেতিয়াহ'লে আপুনি বিদেশী। কাগজ দেখুৱাৰ অসুবিধা কি তেওঁলোকৰ? কোনেনো ভাবিছিল যে মোৰ 50 বছৰ পিছত, 60 বছৰ পিছত কাগজ দেখাই নিজক ক'ব লাগিব মই ভাৰতীয় বুলি? আজি যদি তামিলনাডুত যদি NRC পাতে, আজি ৰাজস্থান বা কেৰালাত যদি পাতে, তাৰ মানুহে দেখাব পাৰিবনে 1951ৰ কাগজ যে তেওঁলোকে ভাৰতীয় নাগৰিক বুলি? আজি ভাৰতবৰ্ষৰ যিকোনো ৰাজ্যত আপুনি NRC পাতি দিয়ক, কোনো এনেকুৱা কাগজ দেখাব নোৱাৰিব, কাৰণ মোৰ জন্ম ভাৰতত, মই ভাৰতীয়, মই হিন্দু, মই ক'ৰ পৰা কাগজ জানিম, মোক কি দৰকাৰ আছে? আৰু ভাৰত হৈছে ছোভেৰিন কাণ্ট্ৰি, ছোভেৰিন কাণ্ট্ৰি মানে আমাৰ মানচিত্ৰ আছে, NRC আমাৰ ছিকিউৰিটি আছে। NRC ইমান সৰলীকৃত কৰি পেলালা, তুমি ক'ব আকৌ ক'ব খুজিলা যে হিন্দুবিলাকৰ হাতত একো নাই, মুছলমানসকলৰ হাতত আছে, নাই সেইটো তোমাৰ মুছলমান বিদ্বেষ, নাই নাই সেইটো নহয়, তোমালোকৰ এই মুছলমান বিদ্বেষটো তোমালোকে অলপ কমাই লোৱা নাই, তোমালোকে মুছলমানবোৰ পাৰিলে যদি হিন্দু ৰাষ্ট্ৰ এখন মুছলমানবোৰকে কাটি মেলি চব উলিয়াই দিবা নেকি? বিভাজন কি হৈছিলে ইজৰাইলত কি হৈছে? নাই নাই ভাৰতবৰ্ষ বিভাজন হৈছিল ধৰ্মৰ ভিত্তিত, শুনা, আমি আকৌ 24 বছৰৰ কাৰণে নাগৰিকতা দি দিলোঁ হৈছিলে বল্লভভাই পেটেলক, তোমালোকে এটা খুব আইকন কৰিব খুজিছিলা, নোৱাৰিলা বাৰু কৰিব খুজিছিলা, কিন্তু তেওঁলোকে এইটোৰ বিৰোধিতা কৈছিলে যে ধৰ্মৰ ভিত্তিত নাগৰিকত্ব নহয়, চাওক ধৰ্মৰ ভিত্তিত নাগৰিকত্ব নহয় ঠিক আছে,
কিন্তু ধর্মৰ ভিত্তিত বিভাজন হৈছিল, তাৰ কাৰণে ক্রাইসিস হৈছে অসমত, আৰু তাৰ কাৰণে অসমে গোটেই বুজা লব লাগে, কোনো বুজা লব নালাগে, ৰিসোর্সৰ ওপৰত হেই কৰিব লাগে, বুজা লব নালাগে। 1947 আপুনি কাট অফ ইয়াৰ পাতি দিয়ক, চাব আপোনাৰ প্ৰবলেম সলভ হৈ গল। আপুনি কিয় 1.5 কোটি মুছলমান বাংলাদেশী আপুনি অসমত লৈ ললে, আৰু তাৰ কাৰণে কিয় সাপোর্ট কৰি আছে 1971? আৰু সোণোৱালক কৈছা নাই, এইটো চিঠি লিখিছা? লিখিব নালাগে, আমি ক'ব পাৰোঁ, আমাৰ প্লেটফৰ্মত খাৰা হৈ কথাই মাইনাছলৈ আহি যায়। আচ্ছা, 1971 চনত ৰাষ্ট্ৰসংঘত বিষয়টো উত্থাপিত হৈছিল, আৰু তেতিয়া মই দুটামান কথা অলপ চায়ে কৈছো যে গৃহ মন্ত্ৰালয়ে ইয়াক এক্সটাৰ্নেল প্ৰভিজন বুলি কৈছিল। আজি ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আইএমডিটি গোচৰত তেওঁ জানাই জাতীয় নায়ক হৈছিলে, উচ্চতম ন্যায়ালয়ক এক্সটাৰ্নেল প্ৰভিজন বুলি আনকি প্ৰতিষ্ঠা কৰিছিলে, আৰু আইএমডিটি আইনখন তেনেকে বাতিল হৈছিলে। আজি মুখ্যমন্ত্ৰী সোণোৱালে সম্পূৰ্ণ ওলোটা স্থিতি গ্ৰহণ কৰিছে। তুমিতো সত্যৰ খাতিৰত সেইটো ক'ব লাগিব, তোমাৰ চাকৰি যদি যায় বেলেগ কথা, অৱশ্যে তোমাৰ চাকৰি নিব নোৱাৰে, কাৰণ RSSৰ তুমি ব্লু হোৱাইট বয়, সৰ্বানন্দ সোণোৱালৰ সাহস নাই তোমাক কিবা কৰাৰ। সেইকাৰণে সঁচা কথা ক'বা যে এটা স্ববিৰোধী স্থিতি সৰ্বানন্দ সোণোৱালৰ, তুমি এতিয়াও জাতীয় নায়ক হৈ আছা বুলি ভবা নহবা তেওঁ, আৰু তুমি আন্দোলনকাৰীক এতিয়া খুবটো ক্ৰিটিচাইজ কৰা ন, আৰু আন্দোলন কথাটো অলপ কৈ লওঁ। যেতিয়া আইএমডিটি এক্ট বিল আহিছিলে পাৰ্লিয়ামেণ্টত, কেইজন মানুহ তেতিয়া ৰাজপথত আহিছিলে, সেইটো বিৰোধ কৰিছিলে, সেইদিনাখন হেৰিও কৈছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তেতিয়া সুপ্ৰিম কোৰ্টত যাবলগীয়া হ'ল। কিয় সুপ্ৰিম কোৰ্টত যাবলগীয়া হ'ল? নাই নাই, কিয় যাবলগীয়া? আমাৰ নেতৃবৃন্দ ইয়াতে কি কৰি আছিলে? যে আমি আমাৰ জাতি মাটি ভেটি আমি সুৰক্ষিত কৰিম আৰু কৰিব, তেওঁ কৰিব, তেওঁ সেইটো আছে। তোমালোকৰ নেতৃত্ব 1.5 বছৰত জাতি ধ্বংসমুখী হ'ল, সেইটো মাটিটো একোৱেই মানুহে কৈ আছে। তুমি কৈছিলা যে অসমত 80% অপৰাধৰ আঁৰত মুছলমান, ইমান মুছলমান বিদ্বেষ অপৰাধী আকৌ হিন্দু মুছলমান উলিয়াই দিলা যে, অপৰাধী অপৰাধী। মই কৈছিলো যে বাংলাদেশী মুছলিমসকলৰ মাজতে 80%ৰো বেছি, আৰু তাৰপিছতে মই তাৰ প্ৰমাণ হিচাপে 6 মাহৰ যি আমাৰ পুলিচ ৰিপৰ্ট, ডেইলি ৰিপৰ্ট যিটো, সেই ডেইলি ৰিপৰ্টখিনি মই মিডিয়াৰ সন্মুখত ৰাখিছিলোঁ। দেখা গৈছিল কি যে ৰেপৰ ক্ষেত্ৰত আপোনাৰ পেটি মানে ক্ৰাইমছ যিবিলাক হৈ আছে, মাৰ্ডাৰ্ছ, কিডনেপিং, 80%ৰ অধিক আপোনাৰ বাংলাদেশী মুছলমানৰ হাততে হৈ আছে। ফোন আহিছে, ৰাইজে খুব বিচাৰিছে ফোনত, আমি তেনেকৈ দিয়া নাছিলোঁ, কিন্তু এটা ফোন ল'ব লাগিব এতিয়া। হেল্ল' কওক কওক, আপুনি সোনকালে কওক, সময় নল'ব। হেল্ল' ছাৰ অজিত কুমাৰ কওক, মই শিৱসাগৰৰ পৰা কৈছিলোঁ। মই বিশেষভাৱে হিন্দু বাংলাদেশী পক্ষত নহয়, কাৰণ কিয়নো আমাৰ গোটেই ভাৰতবৰ্ষৰ ভিতৰত আমাৰ অসমখনকে যিহেতুকে হিন্দু বাংলাদেশী ভৰ্তি কৰাবলৈ বিচাৰিছে, কিন্তু অসমখনত যে আমাৰ মুছলমান বাংলাদেশীৰ ওপৰত যে ভৰ্তি হৈ আছে, সেই কথাবিলাকো কিন্তু আপোনালোকে এটা অনুধাৱন কৰিব লাগে। এই প্ৰশ্নটো নহয় ছাৰ, মই বৰ বেছি শিক্ষিত নহয়। আপুনি শিক্ষিত নহয়, আপুনি ভাল প্ৰশ্ন কৰিছে, ধন্যবাদ। কিন্তু এইটো কথা এনেকুৱা যে অসমত এই জনগাঁথনি সলনি কৰি দিছে প্ৰব্ৰজনে, বাংলাদেশী প্ৰব্ৰজনে, এই কথাটো দীৰ্ঘদিন চলিছে, আন্দোলন হৈছে আৰু বহুত কৈ থকা হৈছে, আজি এইটো নতুনকৈ নহয়। কিন্তু আজি আকৌ প্ৰশ্নটো আহিছে যে বাংলাদেশী ক্ষেত্ৰত হিন্দু মুছলমান ভাগ কৰিব খোজাৰ বিৰুদ্ধে অসমৰ জাতীয় সংগঠন বা গণতান্ত্ৰিক মহলে প্ৰতিবাদ কৰিছে, বোধ কৰোঁ এইটোৱে কথা। গতিকে আপোনাৰ প্ৰশ্নটোৰ উত্তৰ এইটোৱেই যে মুছলমান বাংলাদেশীসকলৰ বিৰুদ্ধেও বিভিন্ন সময়ত কৈ অহা হৈছে, আৰু জনগাঁথনি সলনি হোৱাৰ অসমীয়া মানুহৰ যিটো উদ্বেগ, বিশেষকৈ নামনি অসমত,
সেই কথাটো বিভিন্ন সময়ত যথেষ্ট চৰ্চা হৈছে আৰু আলোচনা হৈছে। আচ্ছা, এই যে আমি পাতি আছিলোঁ অপরাধ, অপরাধী অপরাধী, তোমালোকৰ বহুত আর এস এস পন্থী হিন্দুত্ববাদী বহুত ডাঙৰ ডাঙৰ বাবাবোৰ সোমাই আছে এতিয়া জেলত। কোনোবাই যদি অপরাধ করে তেওঁলোকক যিটো জাজমেন্ট সেইটো এজ পাৰ দা আই পি চি সংবিধানৰ, তোমালোকে যে খপকাই এইটো সময়ৰ লগত মিলাই মানে কাক ফাঁচি দিম আৰু কাক ফাঁচি নিদিমৰ কথা অহা নাই। কোনোবাই যদি ৰেপ কৰিছে তেওঁ হিন্দু হলেও তেওঁৰ সেই পানিছমেণ্টে পাব, মুছলিম হলেও একেটাই পানিছমেণ্ট পাব। কিন্তু মই কৈছো কাৰ মাজত বেছি মানে ক্ৰাইমটো হৈ আছে সেই সংখ্যাটো যেতিয়া মই ক'লো, তেতিয়া মই ষ্টেটিষ্টিক্স হিচাপে কৈছিলো যে বাংলাদেশী মুছলিমৰ মাজতে মেক্সিমাম ক্ৰাইম ৰেটটো বেছি, সেইখিনিয়ে কৈছিলো। মই কোনো কিন্তু মুছলিম বিৰোধী নহয়, কাৰণ মোৰ সমষ্টিত বহুত মুছলমান মানুহ থাকে, তেওঁলোকে মানে কেতিয়াও ক'ব নোৱাৰে যে মই তেওঁলোকক ঘৃণা কৰোঁ বা তেওঁলোকৰ কাম কৰি নিদিওঁ, সেইটোতো নহয়। আজি নীলবাগান হোজাই ৰাস্তা কৰি আছো, তাতেতো যদি এশটা গাড়ী যদি আহে 90টা গাড়ীতো মুছলিম মানুহে গাড়ী চলাই আছে। অসমত বঙালী, অসমীয়া, মুছলমান এইসকলে হিন্দু বহু যুগ যুগ ধৰি খুব ভালদৰে বসবাস কৰি আহিছে। সেই যুগটো কিন্তু সলনি হৈ গ'ল বিভিন্ন সময়ত, 47ত বিভিন্ন সময়ত বিভিন্ন শক্তিয়ে, তোমালোকৰ দিনৰ ৰাজনৈতিক শক্তিবিলাকে কিছুমান সমস্যাৰ সৃষ্টি কৰা ভোট বেংকৰ কাৰণে। কিন্তু এতিয়া পৰিস্থিতিটো বহুত উন্নত হৈছে। আকৌ তোমালোকে যে এই যে বিদ্বেষ বিয়পাইছা, এই যে এটা বিভাজন আনিছা, মই ক'ব খুজিছো যে 19ৰ লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি তোমালোকে এটা পলাৰাইজেশ্যন যিটো মেৰুকৰণৰ জৰিয়তে এটা ভোট বেংক সৃষ্টিৰ পৰিকল্পনা কৰিছা। চাওক, আমি যেতিয়াই মাত মাতিম নিজৰ জাতিৰ কাৰণে, তেতিয়াই আপুনি ক'ব যে হয়তো ইলেকশ্যন আহি গৈছে, ইলেকশ্যন দেৰি আছে এতিয়াও। আচ্ছা, ইলেকশ্যন 19ত হ'ব, কিন্তু মই এটা ক'ব বিচাৰিছো যে হিন্দু মুছলমানৰ কথাটো নহয়, কাৰণ আপুনি ক'লে যে হয় মুছলমানৰো বহুত কণ্ট্ৰিবিউচন আছে আমাৰ ভাৰতবৰ্ষত, অসমতো। আমাৰ শ্বদুল্লাদিত্য আছিলে, তেওঁ ভদ্ৰলোক বুলি কৈছিল, তেওঁ ধুতি পিন্ধা অসমীয়া মুছলিম আছিলে, কিন্তু সেই ধুতি পিন্ধা অসমীয়া মানুহ তেওঁ কিন্তু বৰপেটা সত্ৰতো গৈছিল, আৰু সেই মানুহজন কিন্তু পাছতে মুছলিম লীগ জন্ম দিলে অসমত আৰু বিচাৰিছিলে যে অসম ইষ্ট পাকিস্তানত গুচি যাব লাগে। তে সেই ভদ্ৰলোক অসমক কিন্তু ইষ্ট পাকিস্তানত লৈ যাব বিচাৰিছিলে। খলনায়ক বুলি মানুহে ভাবে। গতিকে তোমাকো মই এটা কথা কম, অলপ তোমাতকে ডাঙৰ হিচাপে বহুত দেখিছো, এইটো ক'ব খুজিছো যে তুমি যিবোৰ কাম এতিয়া কৰি আছা ভোট বেংকৰ স্বাৰ্থত, তোমাৰ নিজৰ নিৰ্বাচন জিকাৰ স্বাৰ্থত, সেইটো কিন্তু তুমি যদি কৰি নাথাকা, আজি তুমি যিটো ভাল কাম কৰিছো বুলি ভাবিছা, এদিন যাতে তোমাক আকৌ ছাদুল্লাৰ দৰে মানুহে মনত পেলাবলগীয়া নহয়। কিন্তু ছাদুল্লাহ মানুহে আজি গম পোৱা নাই তুমি, ছাদুল্লাহ বিচাৰিছে অসমক পাকিস্তান বনাব, মই কিন্তু অসমৰ জাতি মাটি ভেটিৰ ৰক্ষাৰ কাৰণে মই লাগি আছো। আৰু আজি ৰাজেন গোহাঁই ইমান নাগৰিকত্বলৈ চিঞৰ বাখৰ কৰি ফুৰিছে, হিন্দু হিন্দু কৈ, কিন্তু তেওঁ নিজৰ বিভাগটোতে আমাৰ থলুৱাৰ স্বাৰ্থ সুৰক্ষিত কৰিব পৰা নাই মানুহৰ, সেইকাৰণে এইবিলাক উদ্বেগ আছে। আচ্ছা, আমি আকৌ ঘূৰি আহিছোঁ যে যিটো মই কৈছোঁ যে পলাৰাইজেশ্যন মেৰুকৰণ হৈছিলে, তুমি ক'লা যে তোমালোকৰ পৰিকল্পনাটো তেনেকুৱা 19ত মেৰুকৰণৰ জৰিয়তে নিৰ্বাচন কালা। তেওঁ যে ফোন কৰিলে তেতিয়া এটা কথা ক'ব বিচাৰিছো যে ডেভেলপমেণ্টৰ ক্ষেত্ৰত কিন্তু কোনো কম্প্ৰমাইজ হোৱা নাই, চেণ্টাৰৰ পৰা হোৱা নাই, ষ্টেটৰ পৰা হোৱা নাই, ৰাজেন গোহাঁইৰ ক্ষেত্ৰতো হোৱা নাই। আমাৰ যিটো ৰেলৰ ডেভেলপমেণ্ট চলি আছে তাতে যে লোকেল ল'ৰাবিলাকে যে কণ্ট্ৰেক্ট পাইছে বা চাব কণ্ট্ৰেক্ট পাইছে, তেনেকে বহু ল'ৰা অসমীয়া ল'ৰা কাম কৰি গৈছে, সেইবিলাক হ'ব দাবী, হ'ব দাবী, হ'ব দাবী, তোমালোকে দাবী কৰিবাই, 60 বছৰত হোৱা নাই, 5 বছৰত যে ফটকে হৈ যাব এইটো নহয়, কিন্তু পৰিৱৰ্তনটো আহিছেতো। হ'ব, এইটো বাৰু তোমালোকে ক'বাই, এনেকুৱা মঞ্চ পালেতো আৰু ক'বা ন। এতিয়া এই যিটো মেৰুকৰণৰ কথা পাতিছিলো, পলাৰাইজেশ্যন, এইটো কি তোমালোকৰ সেইটো হৈছে নেকি, আগুৱাইছে ভালকে? চব পলাৰাইজেশ্যন নহয়, তাৰমানে কি হ'ল, যি প্ৰকাৰে আমাৰ প্ৰথম প্ৰধানমন্ত্ৰী নেহৰু তেওঁ নিজৰ গদিৰ লোভত, তেওঁ নেহৰু কথা এতিয়া নানো চোৱা তোমালোকৰ এতিয়া মেৰুকৰণৰ ৰাজনীতি কিমান আগবাঢ়িছে, কোনোবা মুখ্যমন্ত্ৰী হোৱাৰ কাৰণে হিন্দু ভোট বেংক নহয় পীড়িত,
তেওঁলোকক কোনো ভাবা নাই যে সেইটো তেওঁলোকে নিশ্চিত কৰিব লাগে তোমালোকে সত্তৰ বছৰত হিন্দুৰ কথা কোনো ভাবা নাই আজি ভাৰতীয় জনতা পাৰ্টী ঠিক আছে ঊনৈশৰ আগতে ভাবিব লাগে ঊনৈশৰ আগতে এই ভোট বেংকটো তোমালোকে কপকপীয়া কৰিব খুজিছা সেইটো নহয় চাওক কাৰণ ভোট বেংক আপুনি কওক এতিয়া মই কওঁ এতিয়া চাওক আমাৰ আগতে কৈছো যে ব্ৰহ্মপুত্ৰ ভেলীত মাত্ৰ দুইজন মানে কব বোলে আমাৰ বাঙালী স্পিকিং বিধায়ক আছে গোটেই অসমত এতিয়া 28 মুসলিম বিধায়ক আছে আগন্তুক আপোনাৰ 40 জন বিধায়ক আছে বাংলা ভাষাই কয় এইকাৰণে এটা সিকিউরিটি নিশ্চিন্ত থাকা তেওঁলোকে বাংলা কয় আৰু তোমালোকৰ হিন্দু তেওঁলোকৰ দুইটা মিলি যাব আৰু তোমালোকৰ হিন্দু ভোট বেংক বহিয়া অনুৰ অসমৰ কংগ্ৰেছৰ এতিয়া মুছলিম ভোট বেংকো হৈ থকা নাই মই এইটো আহিম তোমালোকে কৈছিলা কংগ্ৰেছে এইটো কাৰণে কাম কৰি আছে কৈছিলা এতিয়াও বাংলাদেশী যিসকল মুছলিম আছে আগতে কৈছিলা আজমলক মানে মুখ্যমন্ত্ৰী কৰিব লাগে এইটো কিন্তু খাটা না আজমলক কথা কৈ কৈ তোমালোকে পলাইছ কৈলা পলাইছ নহয় এইটো এটা আণ্ডাৰষ্টেণ্ডিং আজিও বাংলাদেশী আজমলৰ হিমন্ত বিশ্ব শর্মাৰ এটা আণ্ডাৰষ্টেণ্ডিং দাদা আজিও বাংলাদেশী মুছলমান সকলে মুখে মুখে এটা কংগ্ৰেছ কৰি আছে দৰহতৰ সমানকৈ এআইডিএফ কৰিব কাৰণ ঠিক আছে ঠিক আছে আজমল মুখ্যমন্ত্ৰী হ'ব লাগে আজমল মুখ্যমন্ত্ৰী নহয় তুমি আজি লিখি লোৱা মই আলি কুলি বুলিয়ে আগতে কৈছিলে আজি বাগানৰ বাগান যাওঁ মানুহবিলাক আছিলে কংগ্ৰেছৰ লগত যোৱা নিৰ্বাচনত নাই যোৱা তোমালোকৰ উজনি অসমত দুটা লোকসভাৰ সমষ্টিত বিজেপিয়ে জয়লাভ কৰিছে তাৰমানে তেওঁলোকৰ ভোট বেংকটো ভাঙি গ'ল এফালে গুচি আহিলে এই কথাটো মনত ৰাখিয়ে মই তোমাক ক'ব খুজিছোঁ যে তোমালোকে ভোট বেংক ৰাজনীতি যিটো কৰিছা এইটো ভোট বেংক কাছাৰত হওক লামডিঙত হওক কি কয় তোমাৰ হোজাইত হওক সকলোতে সেই কথাটো মনত ৰাখিবা যে এইটো শ্বিফ্ট হৈ গুচি যাব এইটো সদায় নাথাকে কিন্তু মই কিন্তু ভোট বেংক ৰাজনীতি নকৰোঁ মই একদম নকৰোঁ আৰু যিটো আমাৰ মোদীয়ে কৈ গৈছে বা কৈ থাকে সবকে সাথ সবকে বিকাশ আমি সেই আদৰ্শতে গৈ আছো ডেভেলপমেণ্ট হৈছে আমাৰ আদৰ্শ আমি ডেভেলপমেণ্টৰ মাধ্যমে সকলোক লৈ পেলাই আমি অসম এইকাৰণে আমি কিন্তু এই যে অমুক ভোট বেংক তমুক বেংক গোটেই অসমীয়া মানুহ এতিয়া বিজেপি হিন্দুত্ব এজেণ্ডাটো কি তোমালোকৰ এখন দেশত এনেকুৱা এটা অৰাজক পৰিস্থিতি সৃষ্টি কৰিছা তোমালোকে গোটেই জনতাৰ মৌলিক সমস্যাবোৰ একেবাৰে আপুনি মোক ক'ব ৰবা মানুহ এটা জাতীয়তাবাদী হৈ আছেনে পুৰা 100% 70% অসমীয়া মানুহ এতিয়া জাতীয়তাবাদী নহয় তেওঁলোকে ৰাষ্ট্ৰবাদী আৰু এইকাৰণে ভাৰতীয় জনতা পাৰ্টি চৰকাৰ বনাইছে অসমত তোমালোকৰ ভুৱা প্ৰতিশ্ৰুতিত ভুল গৈ এটা পৰিৱৰ্তনৰ আশাত কংগ্ৰেছৰ অপশাসনৰ পৰা মুক্তি বিচাৰি মানুহে ভোট দিছিলে আমিও তাৰ সহায় কৰিছো কিন্তু এতিয়া মানুহে উপলব্ধি কৰিছে যে ই এটা ডাঙৰ সাংঘাতিক কথা হ'ল কাৰণ তোমালোকে জাতি গোটেই কনচেপ্ট নাইকিয়া কৰি পেলালা সমালোচনা কৰিছা সেইবোৰ তোমালোকে কৰি আছা আজি কৰ্ণাটকৰ শেহতীয়া উদাহৰণ গতিকে তোমালোকৰ এতিয়া 70% মানুহে আজি বৰং অনুভৱ কৰিছে মনে মনে যে আমি কিমান ডাঙৰ ভুল কৰিছো দাদা ত্ৰিপুৰাৰ কথাটো কওঁ ত্ৰিপুৰাত আছে আপোনাৰ 840 কিলোমিটাৰ বাংলাদেশৰ লগত বৰ্ডাৰ তাতে টোটেল পপুলেশ্যন হৈছে মাত্ৰ 37 লাখ মাত্ৰ 37 লাখ অসমৰ বাউণ্ডাৰী বাংলাদেশৰ লগত মাত্ৰ 263 কিলোমিটাৰ আৰু আমাৰ ইয়াতে এতিয়া মুছলিম পপুলেশ্যন মোৰ দেন 40% তাতে মাত্ৰ 8% তাতে যদি কয় আপুনি যে হিন্দু বাঙালীটো তাতে ত্ৰিপুৰাত গৈ বসবাস কৰিব পাৰে কিয় তাতে ত্ৰিপুৰাত নাযাব তেতিয়াহ'লে যদি আজি চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল যদি হিন্দু আহিব লাগে তেওঁলোকে ত্ৰিপুৰাত যাব তাতো বিজেপি চৰকাৰ আছে আজি ত্ৰিপুৰাতো তাতে নাযায় কিয় নাযায় কাৰণ তাতে তাতে আপোনাৰ স্থান নাপাব মাটি নিদিব কোনো অসমৰ মাটি নাই আৰু আমি মাটি নিদিওঁ তোমালোকৰ দৰে নেতা আছে বুলি জানে কাৰণে তেওঁলোকে নহয় আমি এটা মানুহ আনি
কারণ ইয়াতে মই কথা এখানে আছে মই ইয়াতে মুখপাত্র হিসাবে আহা নাই এখানে ব্যক্তিগতভাবে মই কৈ আছো যে মই কিন্তু বিরোধ করা নাই আসাম একর্ড আসাম একর্ডৰ কারণে জি জি করব লাগে এনআরসির ক্ষেত্রত কাম চলি আছে আমার সরকারে করে আছে সর্বানন্দ সোনোয়াল কম্প্রোমাইজ করবলগা হয়েছে এটা ডেভেলপমেন্ট গোটেই অফিসার এটা লাগি গেছে কত এনআরসিত আমার ডেভেলপমেন্ট আমি পিছুয়াই গৈ আছো হলেও আমি এনআরসিত আমি বাধা দিয়া নাই কাম করে যাব লাগিব মই খালি ডিবেট করেছো 71 লৈ পেলাই আজকে 55 জন শহীদ হল 71 পাব কারণে কিয় 51 নহল যদি ভারতবর্ষ তাতে আছে গোটেই ভারতবর্ষ কোনো আন্দোলন হওয়া নাই 51 পাইছে আমি আন্দোলন করে 71 কিয় পালো আমি 47 পাব লাগিছিল মই সেইখিনি কৈ আছো 51 ৰ কাৰণে আন্দোলন কৰিবা নেকি তুমি এতিয়া নহয় নহয় গোটেই ভারতবর্ষৰ আন্দোলন নকৰাকে পাইছে আমি আন্দোলন কৰি 71 পাব পৰিকল্পনা কি আলোচনা আৰম্ভ হৈছে আলোচনা আৰম্ভ হৈছে মইতো এতিয়া কম যে 51 থাকিব লাগে আৰু 47 কৰিলে আৰু ভাল পাম কাৰণ যেতিয়া দেশ বিভাজন হৈছিল 47ত যেতিয়া আমাৰ ইয়াৰ পৰা এটা জিলা ওলাই গ'ল সিলেট জিলা তাৰ কিমান মানুহ গোপীনাথ বৰদলৈ ডাঙৰীয়া কৈছিলে যে সিলেটৰ মাটি আমি দি দিলো কিন্তু সিলেটিয়া বিলাক অসমীয়া অসমত থাকি গ'ল কিমান ডাঙৰ কথা আছিলে আমি গোটেই লোডটো ল'বলগীয়া হ'ল আমাৰ তুমি অসম চুক্তি এখন মানে কাৰ্যকৰী হোৱাটো বিচৰা নাই কাৰ্যকৰীটো হৈ আছে এনআরসি কাম হৈ আছে ৰবা ৰবা আমাৰ নুমলি ঘৰৰ ৰিফাইনাৰী পৰা তেল ওলাই আছে আৰু আৰু কিমান 855 মূল কথা 855 জন শহীদ হৈ আমি ৰিফাইনাৰী চলাই আছো এতিয়া ভয়কে আৰু কিছুমান আনকা বহিষ্কাৰ কৰা পক্ষত তুমি নাই হিন্দু ৰাখি মুছলমান হিন্দু ৰাখি নহয় এটো স্পষ্ট কৰা দুমুখীয়া কথা নকবা এটা কথা স্পষ্ট কৰা দেশ বিভাগ আৰু 51 চনৰ কাৰণে তুমি আন্দোলন কৰিবা তুমি ডেকা লৰা তোমাৰ মই আৱাজ উঠাইছো যে 47 হ'ব লাগে কাট অফ ইয়াৰ সেইটো মই এজন অসমীয়া হিচাপে উঠাইছো আকৌ সেইটো কৈ পেলাই তুমি অসমৰ সমাজত আকৌ এটা মানে অস্থিৰতা সৃষ্টি কৰিব খুজিছা সেইটো নহয় সেইটো নহয় এইটো সকলোৱে আলোচনা কৰি আছে আজিৰ দিনত আমি আন্দোলন কৰি পেলাই ইমান প্ৰাণ দি পেলাই কিমান হাজাৰ হাজাৰ যুৱকে তেওঁলোকৰ কেৰিয়াৰ বৰবাদ কৰি দিলে আমি পালো 71 কাৰোবাক মুখ্যমন্ত্ৰী পাতিব লাগে কাৰোবাক মন্ত্ৰী হ'ব লাগে তাৰ কাৰণে আমি 71 পাতি দিলো কাৰ স্বাৰ্থত পাতি এইটো কথা অস্বীকাৰ কৰা নাই মই তোমাৰ কথা কৈছো কিন্তু এইটোতো হয় যে 71 চনত সকলোৱে মানি লৈছে এইটো সাংবাদিক দল মত ধৰ্ম নিৰ্বিশেষে মানি লৈছে কিন্তু আমি সংগঠন কৰিব পাৰোঁ না সংসদত আমি বচাব পাৰোঁ না অসমক এতিয়া আৰু এইটো এইকাৰণে হিন্দু নাগৰিকত্ব আইনখন আনি পেলাই অসমক বচাব খুজিছে নাগৰিকত্ব আইনটো এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া লাইবিলিটি তুমি অসম বচাব খুজিছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া লাইবিলিটি আচ্ছা এখিনি আহিছে এটা নাগৰিকত্ব সন্দৰ্ভত দুটামান কথা আছে কাৰণ আমাৰ সময় কমি আহিছে কথা বহুত হৈছে পাছপোৰ্ট এণ্ট্ৰি ইনটু ইণ্ডিয়া ইণ্ডিয়া এক্ট 1920 সেইমতে বিদেশী ভাৰতলৈ আহিলে সেই দেশৰ পাছপোৰ্ট আৰু ভাৰতৰ ভিজা লাগে এইটো সাধাৰণ কথা তুমি যিকোনো এখন দেশলৈ গ'লে পাছপোৰ্ট মাষ্ট ভিজা মাষ্ট ইয়াৰ অবিহনে যিটো তোমাৰ 1920 যিটো ফৰেনাৰ্ছ এক্ট 1946 সেইমতে অট'মেটিকেলি যদি পাছপোৰ্ট নাথাকে ভিজা নাথাকে জেইল হ'ব এটা চিম্পল কথা যদি আৰু সেইটো শাস্তি হ'লে দেশলৈ উভতাই পঠিওৱা হ'ব এতিয়া 15 চনৰ ছেপ্টেম্বৰ 7 তাৰিখে কেন্দ্ৰীয় চৰকাৰে 2খন নটিফিকেশ্যন জাৰি কৰিছে অধিসূচনা আৰু তাৰ মতে ধৰ্মীয় উৎপীড়নৰ বলি হৈ 14 চনৰ 31 ডিচেম্বৰ অহাসকলক ভিছা পাছপৰ্টৰ পৰা ৰেহাই দিয়া হৈছে তুমি সংবিধানৰ নামৰ শপত খাইছা পাছপৰ্ট এক নাইকিয়া কৰি পেলাইছে অধিসূচনা মতে আপুনি মই এইটো কৈছো যে অধিসূচনা অনুসৰি অধিসূচনা কৰিছে তাত কিন্তু পাৰ্লিয়ামেণ্টত কোনো সংবিধানৰ সংশোধনী অনা নাই চাওক পাৰ্লিয়ামেণ্টত যি ধৰণৰ নটিফিকেশ্যন জাৰি কৰক মানে বা এমেণ্ডমেণ্ট হওক চবটো বেছড অন ইণ্ডিয়ান কনষ্টিটিউশ্যন বেছড অন ইণ্ডিয়ান কনষ্টিটিউশ্যন এইকাৰণে আপুনি চাব যে 1955 এক্টত তাতে ক্লিয়াৰলি মেনশ্যন কৰা আছে যে যিসকল মাইনৰিটি মোৰ প্ৰশ্ন সেইটো নহয় মোৰ কথাটো হৈছে সংবিধানক অৱজ্ঞা কৰি কেৱল কাৰ্যপালিকাৰ প্ৰশাসনিক এখন নটিফিকেশ্যনত দি ইমান ডাঙৰ কাম এটা কৰি পেলোৱাটো কি অসাংবিধানিক নহয় নেকি নহয় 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 এইটোতো এইটো তেনেকুৱা হোৱা নাই কাৰণ এইটো সংবিধানৰ হিচাপতে হৈছে 1955 চিটিজেনশ্বিপ এক্টত ক্লিয়াৰলি মেনশ্যন কৰা আছে যে যিসকল নিৰ্যাতিত হ'ব ৰিলিজিয়াছ পাৰ্চিকিউশ্যন ইন আফগানিস্তান পাকিস্তান বাংলাদেশ তেওঁলোকে ভাৰতত আহিলে পাব কিয় কাৰণ এই দুটা দেশটো আমাৰ ভাৰতৰ পৰা জন্ম হৈছে আমি আমেৰিকাৰ হিন্দুৰ কথা কোৱা নাই আমি লণ্ডনৰ হিন্দুৰ কথা কোৱা নাই আমি সেই দেশৰ হিন্দুৰ কথা কৈছো আকৌ এই অকল আমাৰ ভাৰতৰ পৰা জন্ম হৈছে নহ'ব তোমাৰ হিন্দুত্ববাদৰ দৰ্শনটো এইটো ইতিমধ্যে গম পাইছে ৰাইজে আহিম আকৌ খন্তেক পিছত দৰ্শকক উদ্দেশ্য কৰি এইখিনিতে এটা কথা ক'ব খুজিছো
যে আমি অসমৰ বিভিন্ন ঠাইৰ পৰা অসংখ্য টেলিফোন আমাৰ ষ্টুডিঅ'লৈ আহিছে, কিন্তু সকলোৰে মতামত গ্ৰহণ কৰা আমাৰ কাৰণে সম্ভৱ নহয়, কাৰণ সময়ৰ কথা আছে আৰু কিছু যান্ত্ৰিক বিজুতিৰ কথা আছে আৰু সকলোকে সন্তুষ্ট যিহেতু আমি কৰিব নোৱাৰোঁ, গতিকে আমি সময়ৰ সমস্যালৈ চাই আমি তেখেতসকলক আন্তৰিক ধন্যবাদ জনাইছোঁ আমাৰ লগত সহযোগ কৰাৰ কাৰণে। কিন্তু আমি তেখেতসকলৰ ফোন কল ল'ব নোৱাৰাৰ কাৰণে আমি দুখ প্ৰকাশ কৰিছোঁ, আমাক যেন তেওঁলোকে ক্ষমা কৰে। শিলাদিত্য, আমাৰ হাতত সময় কমি আহিছে আৰু বিষয়টো বহুত ডাঙৰ হৈ গৈ আছে। এতিয়া মই তোমাক এক মিনিট সময় দিলোঁ, তুমি কোৱাচোন যে তোমালোকে অনবৰত কংগ্ৰেছ কংগ্ৰেছকে থাকা, তিনিটা এনেকুৱা কাৰণ দেখুওৱা যে তোমালোক কংগ্ৰেছতকৈ কিহত বেলেগ। কংগ্ৰেছ সদায় ডিভিচিভ পলিটিক্স কৰি আহিছে অসমত। তেওঁলোকে ধৰ্মৰ ভিত্তিত ডিভিশ্যন কৰিছিলে, ভাষা ভিত্তিত ডিভিশ্যন কৰিছিলে, কাষ্ট ভিত্তিতো ডিভিশ্যন কৰিছিলে। কিন্তু ভাৰতীয় জনতা পাৰ্টী আমাৰ এটাই মন্ত্ৰ, সবকে সাথ সবকে বিকাশ। আৰু তাৰ কাৰণে এটা দুটা, ছেকেণ্ড হ'ল কৰাপশ্যন ফ্ৰী। চেণ্ট্ৰেলতো হওক আৰু ষ্টেটতো হওক, আপুনি কোনো এজন এম এল এ বিজেপিৰ এম এল এ বা বিজেপিৰ মন্ত্ৰী আপোনাৰ ডাইৰেক্ট এনেকৈ একিউজ কৰিব নোৱাৰিব। এতিয়া কৰ্ণাটকত যিটো হ'ল আৰু মই নালাগে বাৰু ক'ব, আৰু তেতিয়া কৰ্ণাটকততো আমি চেক্ৰিফাইচ তেতিয়াও কৰা হয়তো এতিয়া গোৱা কৰিলা দেখিলোঁ, আমি মণিপুৰ কৰিলা দেখিলোঁ, এতিয়া তৃতীয় কাৰণ আৰু মাতৃভূমিৰ কাৰণে যিটো মৰম স্নেহ সেইটো তোমালোকৰ আছে, কংগ্ৰেছৰ প্ৰত্যেকজন কৰ্মীৰ মাজত আছে। এইটো বিচাৰ আমি দৰ্শকলৈ আহিলোঁ। এতিয়া এটা মই আইনৰ কথালৈ আহিলোঁ, আইনৰ কথা অলপ জটিল, এটা গোচৰৰ কথা উল্লেখ কৰিব খুজিছোঁ। আচ্ছা, মই এই যে অলপ আগতে আমি পাতি আছিলোঁ যে 14 চনৰ 31 ডিচেম্বৰ অহাসকলৰ যিটো ভিজা আৰু পাছপৰ্ট ৰেহাই দিয়া হ'ল, এইটো কেনেকুৱা কথা তুমি বুজাই কোৱাচোন। তাৰমানে হৈছে কি, মেইন ইছ্যু হৈছে যে মানুহ আৰু আহিছে নে আহিব সেইটো কথা নহয়। যিসকল আহি গ'ল, ধৰক আজি এতিয়া কৈছে 71 কাট অফ ইয়াৰ 70, এতিয়া যদি কাগজ পত্ৰ নাথাকে এজন মানুহ ধৰক আপোনাৰ 1962 আহিছে, কিন্তু তেওঁৰ কোনো কাগজ পত্ৰ নাই, এতিয়া তেতিয়া এন আৰ চিটো নাম নাহিব, তেতিয়া কি কোৱা হ'ব যে তেওঁ 71ৰ পিছত আহিছে বুলি। কিন্তু কাগজ পত্ৰৰ অভাৱত তেওঁলোকৰ ছিকিউৰিটি আপুনি কি দিব, কাৰণ দেশটো বিভাজন হৈছে ধৰ্মৰ ভিত্তিফিকেশ্যনৰ দ্বাৰা, প্ৰশাসনিক ব্যৱস্থাৰ দ্বাৰা ভিজা পাছপৰ্টৰ পৰা ৰেহাই দিয়াটো কথাটো তুমি কেনেকৈ সমৰ্থন কৰিছা? এইটো জাষ্ট ফৰ দ্য ৰিলিজিয়াছ মাইনৰিটিজ, সেই দুটা কাণ্ট্ৰিৰ মানে পাকিস্তান বাংলাদেশ। তুমি এটা কৈছা যে দেশৰ অন্যান্য কথা, কিন্তু তোমাৰ অমিত শ্বাহেতো কৈ আছে ন, আমেৰিকা লণ্ডন য'তেই নহওক হিন্দু যদি নিৰ্যাতিত হয় তেতিয়া ভাৰতত আশ্ৰয় দিয়া। ঠিক, ময়ো তেনেকুৱা ভাবোঁ কেতিয়াবা, ভাবিবই লাগিব যে হিন্দুৰ জন্মস্থান হৈছে ভাৰতবৰ্ষ। হ'ব হ'ব, হিন্দুৰ জন্ম কিন্তু কথা ক'বলৈ পালে তোমাক মানে দেখিছিলো ভাত পানী একোৱেই নালাগিব, কিন্তু হিন্দুৰ জন্ম কিন্তু এটা গোচৰৰ কথা উল্লেখ কৰিব খুজিছো, WPC 68/2016। এই গোচৰটো উচ্চতম ন্যায়ালয়ৰ সাংবিধানিক বিচাৰপীঠত চলি আছে, তুমি নিশ্চয় জানাই কাৰণ তুমি এনেকুৱা কথা কৈছা। আৰু গোচৰটো সজোৰে উত্থাপন কৰিছে অধিবক্তা বিশিষ্ট কমল নয়ন চৌধুৰী, তেওঁ এতিয়া JPCটো গৈছিলে। গোচৰটোৰ মতে কাট অফ ডেট বিচৰা হৈছে 48 চনৰ জুলাই 19 তাৰিখ, আৰু ৰায়দান বাকী। এই এনে সময়ত, এই সময়টোত যিটো বিচাৰ চলি আছে সাংবিধানিক এই সময়ত সংবিধান সংশোধন নকৰাকৈ, মই প্ৰশ্নটো বুজিছা তুমি, কাৰ্যপালিকাৰ নিৰ্দেশত কেনেকৈ বিদেশীক নাগৰিকত্ব দিয়া হ'ব? প্ৰথমতে মই আপোনাক ধন্যবাদ দিওঁ যে আপুনি এই পইণ্টটো যে আনিছে, কাৰণ মই 1971 মানা নাই, এইটো বেলেগ কথা, এইটো বিষয়টো অলৰেডি সুপ্ৰিম কোৰ্টত আহি গৈছে, সুপ্ৰিম কোৰ্টে ৰায়দান নাই। কিন্তু এই সংবিধান সংশোধন নকৰাকৈ, মই কৈছিলো আগৰ যিকেইটা কথা কৈছিলো, পাছপৰ্ট তোমাৰ ভিজা, আকৌ এতিয়া সংবিধান সংশোধন নকৰাকৈ কেৱল কাৰ্যপালিকাৰ নিৰ্দেশত ইমান এটা ডাঙৰ ছেগমেণ্টৰ কাৰণে কৰা হৈছে। আৰু যিবিলাক চুক্তি আছিলে, নেহৰু লিয়াকত আলী চুক্তি, ইন্দিৰা মুজিব চুক্তি, যদি গোটেইবিলাক চায়, আৰু তাৰপিছতে আমাৰ 1955 চিটিজেনশ্বিপ এক্ট,
আমাৰ যেটো বিল এটা আহিছে সিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল যেটো 2016 তাতে এমেণ্ডমেণ্ট বিলত কি কৈছে মাত্ৰ খালি আপোনাৰ কি বুলি কয় বৰ্ষটো আপোনাৰ বদলি কৰিছে আগতে সিটিজেনশ্বিপ এমেণ্ডমেণ্ট সিটিজেনশ্বিপ বিলত আছিলে কাৰ্যপালিকা এখন প্ৰপোজ হেৰি তোমাৰ লেজিষ্ট্ৰেচন প্ৰপোজ লেজিষ্ট্ৰেচন এই মৰ্মে চাৰি বছৰ পূৰ্বৰ অৰ্থাৎ 14 চনৰ 31 ডিচেম্বৰ অহা লোকসকলক নাগৰিকত্ব দিবলৈ বিচৰা হৈছে অকল চাই লৈছোঁ যিহেতু টেকনিকেল কথা কিন্তু 1955 চনৰ তুমি যিটো ক'লা নাগৰিকত্ব আইনৰ ভিত্তিত এজন লোকক কি কয় 11 বছৰ থাকিব এজন লোক 11 বছৰ থাকিব নালাগে সংশোধনী আইন হ'লে সি ছবছৰ থাকিলেই হ'লেই হ'ল মানে ছবছৰ থাকিলেই হ'ল ছবছৰ থাকিব পাৰিলেই হ'ল গতিকে 21ৰ নিৰ্বাচনৰ পূৰ্বে তোমালোকৰ দেখোন গোটেইবিলাক বিদেশী ভাৰতীয় হৈ যাব তাৰমানে এই যে আপোনাৰ সংশোধনী বিল যিটো আহিছে এইটো ভাৰতবৰ্ষৰ মানে পাৰ্লিয়ামেণ্টত আহিছে আৰু মোষ্টলি ভাল হ'ব যিসকল পশ্চিম বাংলাত বসবাস কৰিছে এইটো অসমৰ ক্ষেত্ৰত ইমান ইমান গুৰুত্বপূৰ্ণ নহয় মই ভাবোঁ কাৰণ যিসকল হয়তো 2014ত আহি পেলাই পশ্চিম বাংলাত বসবাস কৰিছে তেওঁলোকৰ ওচৰত কোনো কাগজ পত্ৰ নাই তেওঁলোকে তাতে ৰিফিউজ ল'বলগীয়া হৈছে তেওঁলোকৰ কাৰণে এইটো সহায় কৰিব অসমৰ ক্ষেত্ৰত মই আপোনাক কৈছো আপুনি 1985ৰ পাছতো আৰু নহয় 1985ৰ পাছতো কোনো হিন্দু অসমলৈ অহা নাই আৰু নাহেও মই আপোনাক গেৰাণ্টি দিলো আৰু আহিলেও আমি আহিব নিদিওঁ যিসকল যিসকল পশ্চিম বাংলাত আহিছে আৰু এইকাৰণে আমি এইটো সহযোগ কৰিব লাগে মানে এতিয়া অসমৰহে সমস্যা নাই বাকীবিলাকৰ সমস্যা তোমাৰ মতে ৰাজনীতি কৰিবা মই তোমাক আগতেও কৈছো যে তুমি শাহ সাদুল্লাহ অৱস্থা তোমাৰ নহওক আৰু তুমি এজন বিজেপি আৰ এছ এছৰ চেষ্টা কৰিছা ওপৰলৈ যাবলৈ আৰু বিতৰ্ক সৃষ্টি কৰি তুমি লাইম লাইটলৈ আহিছা সেইটো যদি কৈছা তোমাক ক'বলৈ মই একো নাই কিন্তু এজন তেতিয়াহ'লে অসমৰ জাতীয় যিটো চেণ্টিমেণ্ট তাৰ ওপৰত তুমি গুৰুত্ব দিবা বুলি মই নিশ্চয় আশা কৰাটো ভুল নহ'ব আৰু যিটো জাতীয়তাবাদী ধাৰা আছে তাৰ প্ৰতি শ্ৰদ্ধাশীল হ'বা বুলি কোৱাটো নিশ্চয় এইখিনি আশা কৰিলো আৰু অসমীয়া বঙালীসকলৰ মাজত বহুত ভুল বুজাবুজি হৈছে এতিয়া তোমালোকে যিটো সাম্প্ৰদায়িক ৰাজনীতিৰে পৰিস্থিতি বেয়া কৰিব খুজিছা এইটো উপাৰ্জন তোমালোক বিৰত থাকা এই আশা কৰিছো আৰু তুমি বহুত ব্যস্ততাৰ মাজত আজি এইখিনি সময় দিয়াৰ কাৰণে তোমাক ধন্যবাদ জনাইছো আৰু অনুষ্ঠানৰ পৰা বিদায় লৈছো।